নমস্কার সকলকে, আজি সন্ধিয়াৰ লাইভলৈ স্বাগতম জনাইছো। আজি সন্ধিয়াৰ লাইভত সকলোৱে পুনৰ জইন হৈ যাব আৰু আজিৰ লাইভ ছেশ্যনটো সকলোৱে আৰম্ভ হোৱাৰ আগতে যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব। আৰু লাইভ ছেশ্যনটো আজি ঠিকে আহি আছেনে নাই, ছাউণ্ড পিকচাৰ আটাইখিনি ক্লিয়াৰ আছেনে নাই আপোনালোকে জনাই দিব কমেণ্টৰ যোগেদি জনাই দিব। কমেণ্ট অকণমান পঢ়িছো। ফাৰ্ষ্ট কমেণ্টটো আহিছে লভিতা শৰ্মা, গুড ইভিনিং সুমি সাইডেল, হেল্লো আৰোহী হাজৰিকা, হেল্লো আৰোহী ৰুমি, গুড ইভিনিং মনীষা বায়ান, গুড ইভিনিং দীপ্তিমণি দাস, হেল্লো সুমি, নমিতা ৰাজখোৱা গগৈ, গুড ইভিনিং জুৰি বৰদলৈ, হেল্লো পিংকিৰে, গুড ইভিনিং, ধুনীয়া লাগিছে আপোনাক, থেংক ইউ, হেপী বিশ্বকৰ্মা পূজা, উৰুলি ফেমিলি, থেংক ইউ দেই। কণ্ট্ৰাষ্টত দেখাবচোন চাদৰ নুনি মেখেলা টচৰ, আচ্ছা সেইটো এটা দুটা যোৰা আছে, বহুত বেছি নাই, চাব লাগিব। 500 মানৰ হোৱাইট যোৰা, ঠিক আছে হ'ব, 500 মানৰ হোৱাইট যোৰা আছে বাৰু, 500 অকণমান বেছি যোৰা হ'ব, তাৰ সেইখিনি মই দেখাই দিম। গতিকে গৰমত আপোনাক দেখি ঠাণ্ডা লাগি গৈছে, হয় নেকি, গৰম আছে কিন্তু কিছু গৰম দিছে বাৰু, ধুনীয়া লাগিছে, থেংক ইউ। গতিকে লাইভটো আৰম্ভ কৰোঁ, সকলোৱে জইন হৈ যাব, যিহেতু আমাৰ পূজা নিশ্চয় কাষতে আহিল ন, আজি বিশ্বকৰ্মা পূজা গ'ল, থেংক ইউ দেই, হেপী বিশ্বকৰ্মা পূজা, বা থেংক ইউ সকলোকে আজি বিশ্বকৰ্মা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছো। দিনত পূজা আছিলে গ'লেই, যিয়েই নহওক আজি পূজা, বিশ্বকৰ্মা পূজা গ'ল, কেইদিনমান পিছত আকৌ দুৰ্গা পূজা আহি পৰিব। গতিকে দুৰ্গা পূজা বুলি ক'লে আমাৰ মনত এটা মনোভাৱ সদায় আহে, নতুন কাপোৰ ন তেনেকুৱা হয়, গতিকে তেনেকুৱা ধৰণৰ ধুনীয়া যোৰা কিছু লৈ আহিছো। ফাৰ্ষ্ট যোৰাটো দেখাই দিছো, প্ৰথম যোৰাটো আছে আপোনাৰ ৱাশ কটন মেটেৰিয়েলত, এইটো পিচ কালাৰত আহিব, চিলভাৰ আৰু ৰেডৰ কাম কৰা আছে, খুব মৰম লগা হয় পিচ কালাৰত। মই পিন্ধা যোৰাটো এনেকুৱা যোৰা, কি কি আছে চা দিবচোন, কি কি কালাৰ আছে তাইক সুধিলে হল। আৰু ছাইড বৰ্ডাৰটো আপোনাৰ চাওক কেনেকুৱা থাকিব, ছাইড বৰ্ডাৰটো চিলভাৰত থাকিব, নহয় মই যে পিন্ধিছো সেইটো সুধি দিয়ক, মই পিন্ধাৰ নিচিনা বুলি সুধি দিয়ক, ইয়াত নাপাব। এইটো আহিব আপোনাৰ ৱাশ কটন মেটেৰিয়েলত পিচ কালাৰত, খুব ধুনীয়া এটা যোৰা হয়, কালাৰটো বহুত ধুনীয়া। আৰু এই যোৰাটো বহুতে বিচাৰি থাকে। এইখন চাওক মেখেলাখন আছে, স্ক্ৰীনশ্বটটো ৰাখিব, মেখেলাখনৰ কালাৰটো বহুত ধুনীয়া, ওপৰলৈকে বুটাৰ কাম থাকিব আৰু ছাইড বৰ্ডাৰ ব্লাউজৰ শ্লিভছত হয়। এইটো আপোনাৰ পিচ কালাৰ হয়, পিচ পিংক কালাৰ, খুব মৰম লগা কালাৰ, খুবেই মৰম লগা কালাৰ হয়। আৰু প্ৰাইচ আহিব 1400, 1400। ইয়াৰ প্ৰাইচটো থাকিব আপোনাৰ মাত্ৰ সেনেকুৱাই, আপোনাৰ কি কি কালাৰ আছে চাব, মাত্ৰ 1400 টকা সেইটো। আৰু গৰমত আপোনালোকৰ স্পেচিয়েলি বহুত কমফৰ্ট হয়, গৰমৰ দিনত পিন্ধিবৰ কাৰণে বহুত বেছি কমফৰ্ট পাব এই যোৰাটো। স্ক্ৰীনশ্বটটো ৰাখিব, মাত্ৰ 1400, খুব ধুনীয়া কালাৰটো, এইটো পিচ কালাৰত ৰাখিব। তাৰপিছত নেক্সট এটা ব্ৰকেট ডিজাইনত খুব ধুনীয়া ব্লেক কালাৰত চিলভাৰৰ কাম থকা এটা খুব ধুনীয়া যোৰা দেখাই দিছো। এইটো আপোনাৰ ব্লেকত আপোনাৰ এনেকুৱাকৈ ব্ৰকেট ডিজাইন বক কৰা গৈছে। ডিম্পিমণি অকণমান দেৰিকে দেখাই আছো দেই, অকণমান দেৰিকৈ তেনেকুৱা কম প্ৰাইজৰ যোৰা দেখাই আছো। এইটো এটা ব্ৰকেটত বনোৱা হৈছে, এইখিনি ডিজাইন কেনে এনেকুৱাকৈ থাকিব ষ্টেপুলত, আৰু আপোনাৰ সৰু সৰু বুটাৰ কাম থাকিব, ষ্টেপুল কটন হয় মেটেৰিয়েলটো, সৰু সৰু বুটাৰ কাম থাকিব। এইটো আপোনাৰ খুব মৰম লগা যোৰা হয়, ব্লেক কালাৰত আছে। গুড ইভিনিং মেম, গুড ইভিনিং প্ৰিয়ংকা, ভেৰি নাইচ কালেকশ্যন, থেংক ইউ। এয়া চাওক, এইখন আহিব ইয়াৰে মেখেলাখন, এইখন থাকিব ইয়াৰে মেখেলা, খুব ধুনীয়া হয়। আৰু ছাইড পাৰি কেইটা থাকিব, এনেকুৱাকৈ সৰু সৰুকৈ ছাইড পাৰি কেইটা থাকিব। আৰু ব্লাউজৰ শ্লিভছত আহিব পাৰি এটা, বা কাপোৰযোৰ পালো, বহুত ধুনীয়া লাগিছে। ক্ষীৰদা শইকীয়া, বহুত ধন্যবাদ জনাইছো, কেঁচাপাত কটন আছে, এই অলপ পিছত মই লাষ্ট টাইম দেখাই দিম, তেতিয়া ওলাই দিব দুজনক মাতি দিব। প্ৰাইচ আহিব যোৰাটোৰ 1600, 1600। এইটো খুব ধুনীয়া লাগিব যেতিয়া যোৰাটো আপোনালোকে ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি পিন্ধিব। ষ্টেপল কটনত ব্ৰকেটত হয়, মেখেলাখন হেভিকৈ আছে। এইটো এইফালেদি যায়, এই এনেকুৱা যোৰাখিনি ওলাই আছো, দুটা আছে বোলে তাত তেনেকুৱা। নেক্সট আকৌ
এইটো এটা খুব ধুনীয়া, বহুতে বিচাৰি থকা জোৰা। এইটো এটা বহুত বিচাৰি আছিলে, এগেইন ষ্টক হৈছে এই যোৰাটো। চেইম যোৰাটো বহুত দিনৰ পৰা বহুত মেছেজ কৰি আছে, আছে আছে, ৱাশ কটন আছে, দেখাই আছো। এইটো এইটো কমপ্লিট ব্ৰকেটত আহিব আপোনাৰ, আৰু নাই ন, এইটো চব কমপ্লিট ব্ৰকেটত আছে বহুত দিনৰ পৰা। কালাৰটো আপোনাৰ ৱাইন কালাৰ হয়, এইখিনি এইটো আপোনাৰ কালাৰটো ৱাইন আহিব, আৰু আচলটো হেভিকৈ তাত ধুনীয়া মিনা কৰা ডিজাইনত ৰখা গৈছে। এইটো ছিংগল চাদৰ, ঠিক আছে, চাই আছো ৰ'ব। এইটো আহিব আপোনাৰ ৱাইন কালাৰত, খুব ধুনীয়া এটা ডিজাইন, পাৰিটো লগোৱা নাই। একচুৱেলি এইবোৰ যোৰা অৰিজিনেল লুকচটো ইয়াত যেতিয়া ৰেডি টু ৱেৰ কৰি আপোনালোকক দেখাওঁ, এইখন চাওক, মেখেলাখন বহুত ধুনীয়াকৈ হেভি ৱৰ্ক আছে, আৰু ইয়াৰ চাইড পাৰি কেইটা আহিব এনেকুৱাকৈ, ব্লাউজৰ শ্লিভছত আহিব পাৰি এটা। এইটো চাওক, ৰেডি টু ৱেৰ কৰি ল'ব পাৰিব আপোনালোকে। এইটো ৰেডি নোহোৱাকে মই দেখাইছো, যিহেতু ৰেডি নাই যোৰাটো। প্ৰাইচ আহিব 1600, 1600 এটা ব্ৰকেট ডিজাইনত বহুত গৰ্জিয়াছ যোৰা এটা, বৰ ধুনীয়া লাগিব যেতিয়া সম্পূৰ্ণ যোৰাটো ৰেডি কৰি পিন্ধিব আপোনালোকে। ব্লাউজ চিলাব, চাইড পাৰি লগাব, গোটেই চাদৰখন ধুনীয়াকৈ ৰেডি কৰি ল'ব, স্ক্ৰীনশ্বটটো ৰাখিব। এইটো বহুতে বিচাৰিছিলে, আৰু ইয়াৰে এটা কালাৰ আহিছে, এগেইন কালাৰ এটা আপোনালোকে বিচাৰিছিলে, সেইটো কালাৰটো মই আগতেও দেখাইছিলো। আকৌ এটা কালাৰ আমি বনাইছো, ব্লু কালাৰত বনাইছো, ব্লু কালাৰত বনাইছো, চেম ডিজাইনটো। সেইটো চাওক, এইটো ব্লু কালাৰত ৰেডি কৰিছো, আচলখিনি সম্পূৰ্ণ হেভি আছে, ইয়াত মিনা কৰা হৈছে, দুটা কালাৰ ৰখা হৈছে, এইখিনি বহুত ধুনীয়াকৈ ডিজাইনখিনি চাওক কৰা হৈছে। এইখিনি এক নম্বৰ কাপোৰযোৰ, কোনযোৰ এক নম্বৰ কাপোৰ মই ধৰো, বাকীখিনি চোৱা নাই নহয়। হেপী বিশ্বকৰ্মা পূজা, থেংক ইউ, আজি তোমাক বৰ কিউট লাগিছে, থেংক ইউ। এইযোৰ আছে, কাক লাগে নহয় নহয়, কিবা চেল্ফৰ কথা কৈ আছে পিছফালৰ। থেংক ইউ, থেংক ইউ, হাই, গুড ইভিনিং বাইদেউ। যোৱাকালি আপোনাৰ দোকানত গৈছিলো, আপুনি নাছিল, আজি ধুনীয়া কাপোৰ আনিছা, ক'ত পা আছে, ইয়াতে আছে নেকি, না কিবা এইখন চাব, ইয়াত মেখেলাখন আহিব এনেকুৱাকৈ, এইযোৰ লম্বা, ঠিক আছে, এইখন আহিব মেখেলাখন, স্ক্ৰীনশ্বটটো ৰাখিব, ব্লাউজৰ শ্লিভছত আছে ধুনীয়া পাৰি এটা। সেইটো এইটো অল্টাৰনেট কালাৰত বনাইছো, আপোনালোকে বিচাৰিছিলে ব্ৰকেটত, এইটো কিন্তু দেখুৱা নাছিল, ইমান ধুনীয়া লাগিব যেতিয়া কমপ্লিট যোৰাটো ৰেডি টু ৱেৰ কৰি ধুনীয়াকৈ পিন্ধিব। এইটো চাওক, স্ক্ৰীনশ্বটটো ৰাখি দিব, যদি ভাল লাগিছে পচন্দৰ যোৰা ভিতৰত পৰিছে। খিচা যোৰা দুটা দেখাই দিছো দেই, দুটা খিচা যোৰা দেখাই দিছো। এইটো এটা আহিব আপোনাৰ খিচা যোৰা, এইটো এনেকুৱাকৈ খিচা যোৰা হ'ব, এনেকুৱাকৈ আচলখিনি থাকি ওপৰত আপোনাৰ এয়া বুটাৰ কাম থাকিব, আচলখিনিত লতা ডিজাইন কাম কৰা গৈছে। তোমাৰ কাপোৰবোৰ ইমান ধুনীয়া, যাব নোৱাৰিলেও সদায় লাইক চাওঁ, ধন্যবাদ। হেপী বিশ্বকৰ্মা বজা, থেংক ইউ মিষ্টু, থেংক ইউ, হাই বা, ধুনীয়া লাগিছে, চিম্পল এণ্ড গৰ্জিয়াছ, থেংক ইউ। ছেকেণ্ড ছেল্ফৰ ওপৰৰ কাপোৰযোৰ, ছেকেণ্ড কালাৰটো কৈ দিবা, কালাৰটো ক'ব, কালাৰটো কৈ দিবা। এইখন আহিব ইয়াতে মেখেলাখন, আৰু ইয়াতে এইকেইটা থাকিব চাইড পাৰি, খিচা যোৰা হয়, এইটো ফিৰজী আৰু হোৱাইট কম্বিনেশ্যনত আছে, ফিৰজী আৰু হোৱাইট কম্বিনেশ্যনত আছে। মোক কালি কাপোৰযোৰ পাইছো বা চিত্ৰানী দাস, থেংক ইউ, টাইম লাইন এণ্ড গ্ৰুপ শ্বেয়াৰ কৰিছো, থেংক ইউ। সকলোৱে শ্বেয়াৰবোৰ কৰি দিব প্লিজ, সকলোৱে শ্বেয়াৰবোৰ কৰি যাব, সকলোকে ৰিকুৱেষ্ট কৰিছো, এইটো স্ক্ৰীনশ্বটটো ৰাখি দিব। এইটো যোৰাৰ প্ৰাইচ আহিব 1300, 1300। এইটো ঘিচা যোৰা হয়, এগেইন মুগা কালাৰত, এইটো আকৌ ঘিচা যোৰা দেখাই দিছো, এইটোত আছে আপোনাৰ ৰেড আৰু হোৱাইট কম্বিনেশ্যনত ৱৰ্ক কৰা গৈছে,
আপনার সদায় কাপড়বোৰ বহুত ধুনিয়া বা ডিম্পি থ্যাংক ইউ, গুড ইভিনিং ববিতা দেবী বাইদেউ। এইটো চাব, এইটো এটা আছে আপনার হোয়াইট আর রেডর কম্বিনেশন আহিব এনেকুৱা কৈ আৰু শেয়ার কৰি দিছো কৃষ্ণা মাজনী হকে। এখন আছে ইয়াতে মেখেলাখন আৰু মেখেলাখন আছে এনেকুৱাকৈ লতাখিনি ওপৰলৈকে থাকিব আৰু ইয়াৰ সাইড পাৰিকেইটা ৰেডত আছে। কাপোৰ নহয় গিফ্টটো পাইছো, আচ্ছা আচ্ছা গহনাৰ গিফ্টটো পাইছে ন, ঠিকে আছে। কেনেকৈ পাইছে গিফ্টটো জনাই দিব, এইটো প্ৰাইজ আহিব 1300। এইটো এটা আছে আপোনাৰ বহুত ধুনীয়া সুপাৰ কটন মেটেৰিয়েলত, মই পিন্ধাযোৰ আছে, অকণমান অকণমান বেলেগ বেলেগকৈ আছে, মই দেখাম তেনেকুৱা আছে, বেলেগ বেলেগ কালাৰতো আছে, দেখাই আছো ৰব। এইটো এটা আহিব আপোনাৰ গ্ৰে কালাৰত, লতা ডিজাইন থাকিব আৰু ওপৰত বুটা আছে, সুপাৰ কটনত হয়, এইটো খুব কমফৰ্ট হয়, পিন্ধি বহুত কমফৰ্ট পাব। ওপৰত ৰেড বুটা থাকিব ওপৰৰ কামখিনি। আৰু এইখন আছে ইয়াৰে মেখেলাখন, এইখন আহিব মেখেলাখন, চাইড পাৰিকেইটা সেনেকুৱাকৈ আছে, মিনা কৰা থাকিব। আজি ব্লগ আছে হয় নেকি, এইটো 1200 প্রাইস আহিব 1200 টাকা, 1200 অনলি রেড। রেডত এটা বহুত ধুনিয়া যোৰা দেখাই আছো, অকমান দেরিকে রব দে, কেঁচাপাত কটন দেখাম, অলপ দেরিকৈ দেখাই আছো। রেডত এটা বহুত ধুনিয়া যোৰা আনিছো, এইটো চাওক, এইটো রেড কালারত বিরাট ধুনিয়া নতুন যোৰা এটা আনিছো, ডিজাইনটো চাব এনেকুৱাকৈ থাকিব আৰু আপোনাৰ ওপৰত এনেকুৱাকৈ ৰথৰ ডিজাইন কাম কৰা আছে, ফিৰোজী আৰু চিলভাৰ গুণা কাম কৰা গৈছে, কম্বিনেশ্যনটো অৰেঞ্জ ৰেড হয়, আচল পৰ্চনখিনি খুব ধুনীয়াকৈ বনোৱা গৈছে, আচল পৰ্চনখিনি খুব ধুনীয়াকৈ বনোৱা আছে, এইটো চাব বিৰাট মৰম লাগিব। চাদৰখন থাকিব এনেকুৱাকৈ, পুৰা পূজা কালেকশ্যন হয়, বহুত ধুনীয়া, মই পিন্ধা নিচিনা আছে। আৰু এইখন চাওক মেখেলা, পুৰা গজিয়া আছে, বহুত ধুনীয়া, একেবাৰে পূজাৰ আপোনাৰ ৰঙাটো ভাল লাগে ন, দুৰ্গা পূজা বুলি ক'লে ৰেড কালাৰটো খুব ভাল লাগে। আৰু আপোনাৰ এয়া চাওক ফিৰোজী, এইটো ব্লাউজ পিচ থাকিব, খুব মৰম লগা হয়, এই কম্বিনেশ্যনটো চাওক, এইখিনি আপোনাৰ পাৰি আৰু ব্লাউজ পিচ আহিব, বিৰাট ধুনীয়া হয়। এয়া প্ৰাইজ আহিব 1600, 1600, এইটো বহুত গৰ্জিয়া যোৰা আৰু খুব ধুনীয়া কম্বিনেশ্যনত আছে। এটা অৰেঞ্জ কালাৰত দেখাই আছো, এইটো আহিব আপোনাৰ অৰেঞ্জত, মজা কালাৰ এণ্ড ডিজাইন, এইটো আছে আপোনাৰ অৰেঞ্জত। কিমান ধুনীয়া ন অৰেঞ্জত চাচোন, এইটো হাতেৰে বোৱা বহুত ধুনীয়া এটা যোৰা, অৰেঞ্জত কফি আৰু চিলভাৰ কম্বাইন কৰা হৈছে, আচলখিনি হেভিকৈ ৰখা গৈছে, এইটো চাওক বহুত গৰ্জিয়াছ যোৰা, ডিজাইনটো চাওকচোন ইমান ধুনীয়াকৈ ক্ৰিয়েট কৰা হৈছে, বহুত ধুনীয়া হয়। আৰু পুৰা অৰেঞ্জৰ যদি এটা ধুনীয়া যোৰা ল'ব বিচাৰে, এইটো খুব ধুনীয়া হয়, আচলৰ ডিজাইনটো বৰ ধুনীয়াকৈ বনোৱা গৈছে, আচলৰ ডিজাইনটো বৰ ধুনীয়াকৈ বনোৱা হৈছে, আপোনাৰ কাপোৰবোৰ ভাল লাগে। ৰক্তিম বৰ্ষা হাজৰিকা, থেংক ইউ বৰ্ষা, কালাৰবোৰ ধুনীয়া, এইটো চাওক, এখন আহিব মেখেলা আৰু ইয়াৰ চাইড পাৰি হাত আৰু ব্লাউজৰ শ্লিভছত বহুত ধুনীয়া কাম আছে, এইটো ব্লাউজত থাকিব আৰু এইখিনি থাকিব চাইড পাৰি, বহুত ধুনীয়া কাম কৰা গৈছে, এইটো বহুত ধুনীয়া এটা যোৰা হয়, 1600 লগত কোৱালিটি আপোনালোকে বহুত বেছি ভাল পাব, এইটো এটা আছে আপোনাৰ খুব ধুনীয়া ডিজাইন, এইটো চাওক, এইটো এটা গ্ৰীণত কপাৰ গুণা আৰু আপোনাৰ পিংক কম্বিনেশ্যনত, এইটো খুব ধুনীয়া গ্ৰীণ কালাৰৰ যোৰা হয় আৰু ওপৰত আপোনাৰ আচলৰ খানি এনেকুৱাকৈ থাকি ওপৰত সৰু সৰু বুটাৰ কাম কৰা গৈছে, এইটো আহিব আপোনাৰ ষ্টেপল কটন, ষ্টেপলত আহিব এইটো যোৰা। আৰু এইখন আছে ইয়াৰে মেখেলাখন আৰু ইয়াৰ চাইড পাৰিকেইটা থাকিব পিংক কালাৰত, এইকেইটা থাকিব ইয়াৰে চাইড পাৰি, খুবেই মৰম লগা হয় এইটো যোৰাটো, এনেকুৱাকৈ থাকিব 1400, 1400। এইটো আছে এটা লাইট অৰেঞ্জ,
হোয়াইটত অরেঞ্জ বয়া গৈছে, সেইটো কাৰণত এনেকুৱাকৈ কালাৰটো খুব ধুনীয়া আছে। মোৰ পিন্ধাযোৰৰ নিচিনা আছে বা চাদৰ দেখাবচোন, চাদৰ নহ'ব, ছিংগল চাদৰ নহ'ব, সব জোড়াই হয়, বেছিভাগ ছিংগল চাদৰৰ কালেকশ্যন কমকৈ ৰাখোঁ। এখন আহিব মেখেলাখন আৰু ইয়াৰ চাদৰ চাইড পাৰি কেইটা আছে এনেকুৱাকৈ ব্লু কালাৰত, এইটো এইটো অকণমান চিম্পলত আছে যোৰাটো, প্ৰাইচ আহিব 1200 1200 টকা। এটা ৱাশ কটনত নতুন ডিজাইন বনাইছোঁ, খুব ধুনীয়া এইটো, এইটো এটা ৱাশ কটনত নিউ ডিজাইন ৰেডি কৰিছোঁ। কালাৰটো বৰ মৰম লগা, লাইট শ্বেডো, লাইট পিংকত হয় আৰু কম্বিনেশ্যনখিনি খুব ধুনীয়াকৈ কৰা গৈছে। এইটো আহিব আপোনাৰ ৱাশ কটন, এনেকুৱাকৈ আচল পৰ্চনখিনি ৰাখি এনেকুৱাকৈ ঘন ঘনকৈ গোটাৰ কাম কৰা গৈছে। এইটো একেবাৰে লাইট পিংকত আছে, এইটো পিন্ধি বহুত কমফৰ্ট পাব, লাইট পিংকত থাকিব এইটো যোৰা। এইটো আছে আপোনাৰ ৱাশ কটন মেটেৰিয়েলত, এইটো বিৰাট ধুনীয়া, এইটো আমি নতুনকৈ বনাই আছোঁ। এইটো চাওক কম্বিনেশ্যন, কালাৰ কম্বিনেশ্যন বহুত ধুনীয়া হয়। কটন কেঁচাপাত আনিছোঁ, ৰ'ব দেখাই আছোঁ, অকণমান ৰ'ব দেই। আৰু এইখন আহিব ইয়াৰে মেখেলাখন, এইখন থাকিব মেখেলাখন আৰু চাইড পাৰি কেইটা থাকিব এইটো ব্লাউজ পিছত, আৰু ব্লাউজ পিছত দুটা পাৰি থাকিব এইটো। কেঁচাপাত কটন অৰেঞ্জত লাগে ন, এইটো ৱাশ কটনত আহিব, এইটো 1600 হ'ব প্ৰাইচটো, 1600। এইটো একদম নতুনকৈ বনোৱা হৈছে, ফিক্স পাৰি নুনি কটন আজি নহ'ব, পানীটো দিয়াচোন, পানীটো দেখাম ৰ'ব, কটন কেঁচাপাতো দেখাই আছো, নুনি কটন দেখাই দিওঁ এতিয়া। এইটো এটা বহুত ধুনীয়া নুনি কটনৰ যোৰা আপোনাৰ, সেইটো ডিজাইনটো চাওক, এইটো আপোনাৰ ব্ৰকেট ডিজাইনত বনোৱা হৈছে, খুব ধুনীয়া হয়। মই পিন্ধি থকা যোৰৰ প্ৰাইচটো আপোনাৰ 2350 2350 টকা। কাপোৰৰ কালেকশ্যন এণ্ড কোৱালিটি বহুত ভাল আৰু তাৰ ট্ৰাষ্ট কৰিব পৰা অনলাইন প্লেটফৰ্ম নবনীতা শৰ্মা, থেংক ইউ নবনীতা, থেংক ইউ চ' মাছ, বহুত ধন্যবাদ জনাইছোঁ। ইমান ধুনীয়াকৈ যে তুমি এটা ধৰা বেলেগেও তুমি ট্ৰাষ্ট কৰিব পৰাকৈ কমেণ্ট এটা কৰিছা, সেই তাৰ কাৰণে বহুত ধন্যবাদ জনাইছোঁ নবনীতা, বহুত বেছি ধন্যবাদ জনাইছোঁ। ৱাশ কটনবিলাক ট্ৰান্সপাৰেণ্ট হয় নেকি? নহয়, আপুনি কোচ নিদিয়াকৈও পিন্ধিব পাৰিব, কোচ নিদিয়াকৈ আমি যে ইয়াত প্লেট এনেকৈ যে পিন্ধিব পাৰিব। মই পিন্ধি যোৱা ক'লো প্ৰাইচটো, আৰু এইকেইটা চাওক, এইকেইটা চাইড পাৰি, এইটো এটা কটন নুনিত আমি দেখাব লৈছোঁ, খুব ধুনীয়া কম্বিনেশ্যনত হয় আপোনাৰ, কালাৰটো বৰ মৰম লগা, সেই কালাৰটো বহুত ডিমাণ্ডেড কালাৰ হয়, বহুত ডিমাণ্ডেড কালাৰ, স্পেচিয়েলি কটন নুনিত বহুত ধুনীয়া লাগে। আৰু ইয়াতে আহিব এইখন মেখেলাখন, ব্লাউজটো ব্লেকত আহিব দেই, ব্লাউজটো ব্লেক কালাৰত থাকিব, মজা কালেকশ্যন, থেংক ইউ। এইখন আহিব ইয়াৰে মেখেলাখন, এইটো আপোনাৰ পিয়ৰ কটন নুনিত আহে, অকণমান ধুনীয়াকৈ হেভিকৈ বনোৱা গৈছে, যোৰাটো খুব মৰম লগা হয়, প্ৰাইচ আহিব 2300। এইটো কালাৰটো ইউনিক হয়, 2300। কি কালাৰ এইটো? এইটো অকণমান নুনি কটনত ৱাইন কালাৰ বুলি ক'ব পাৰি, অকণমান ৱাইন টাইপৰ হয় কালাৰটো, এনেকুৱা আৰু। এইটো চাওক কালাৰটো, একজেক্টলি কালাৰটো যিটো কালাৰ একদম যিটো কালাৰ হয় চেম কালাৰটো আহিছে, কিন্তু ইয়াত আছে আছে ৱাশ কটনৰ বেলেগ কালাৰো আছে, দেখাই আছো অকণ মাজে মাজে দেখাই আছো দেই। মই নুনি কটন অকণমান দেখাই দিওঁ, এইটো এটা আহিব আপোনাৰ পিকক কালাৰত, এইটো কটন নুনি, থেংক ইউ হিৰুমণি, থেংক ইউ। এইটো চাওক কটন নুনিৰ এটা বিৰাট ধুনীয়া যোৰা আনিছো আপোনাৰ পিকক কালাৰত, বহুত ধুনীয়া ইউনিক হয় আচলৰ ডিজাইনখিনি, ইমান ধুনীয়াকৈ বনোৱা গৈছে, এইটো চাব দেই। আৰু ওপৰত আপোনাৰ পাৰিকেইটা ধুনীয়াকৈ সৰু সৰুকৈ ৰখা গৈছে, বহুত ষ্টেণ্ডাৰ্ড হয় এনেকুৱা সৰু পাৰিৰ কামখিনি, খুব ষ্টেণ্ডাৰ্ড লাগে।
স্পেশালি কেঁচা পাট কটনত বনাও। আমি আপনার এটা বাজেট ফ্রেন্ডলি হওয়াকে কটন নুনিত বনাইছো। আর উপর চাওক আপনার সরু সরু বুটা, জোড়াটো সাংঘাতিক ধুনিয়া হয়। এই পিকক কালার, কালারটো আহিব আপনার পিওর কটন নুনিত পিকক কালার হয়। একদম এটা গর্জিয়া জোড়া হয়। ফিক্স পাৰিত নুনি কটন ফিক্স পাৰিত চাইছো, চাই আছো ৰবা কি কি আনিছো মই গমে পোৱা নাই, যদি আছে একেলগে দেখাই দিম। এখন আহিব মেখেলাখন আৰু ইয়াৰ ব্লাউজৰ শ্লিপছত, ব্লাউজটো সেম কালাৰতে আহিব। এখন এইটো থাকিব ইয়াতে ব্লাউজ পিচ। একদম এটা গৰ্জিয়া জোৰা হয়। স্ক্ৰীনশ্বটটো ৰাখিব, 2250 rupees। একেবাৰে গৰ্জিয়াছ উইথ প্ৰিমিয়াম কোৱালিটি, খুব ভাল পাব জোৰাটো, পিয়ৰ কটন নুনি। সেইটো এইটো এটা সেম কালার হয়, অকমান আগতে যেটো কালার দেখাইছো আছে, মই পিন্ধাযোৰত বেলেগ কালারত পাৰিটো আছে, দেখাই আছো। এইটো এটা চাওক সেম কালার, ইয়াতে আপনার হোয়াইট আর কপার কম্বিনেশনত আহিব। হোয়াইট আর কপার কম্বিনেশনত আছে, বহুত ধুনিয়া হয় এটো। আর ইয়ার পাড়িবোৰো এনেকুৱাকৈ সৰুকৈ আছে, খুব ধুনিয়া হয়। পাড়িখিনি চাওক, ইয়াত মিনা বক করা গৈছে। ঠিক আছে, হব, আপনি কটন কেঁচাপাত লব ন? ঠিক আছে, লব পাৰিব, কোনো কথা নাই। কেঁচাপাত কটন খিনি যদি দেখাও, যদি আপনার পছন্দৰ জোৰাটো পাই গৈছে, তেতিয়াহলে নিশ্চয় লব পাৰিব, কোনো অসুবিধা নাই। ব্লাউজৰ শ্লিপছত আছে এটা ধুনীয়া পাৰি, খুব ধুনীয়া হয়, প্ৰতিযোৰ কাপোৰে বহুত ধুনীয়া। থেংক ইউ, আপোনাৰ দোকানত যাম পূজাৰ আগত, নিশ্চয় আহিব তুলিকা, নিশ্চয় আহিব। এইটো ব্লাউজ পিচ থাকিব, পূজা আহিলে বেছি দিন নাই, সোনকালে আহক। এইটো স্ক্ৰীনশ্বটটো ৰাখিব, প্ৰাইচ আহিব 2250 rupees। এইটো খুব ধুনীয়া হয় দেই কালাৰটো। যোৱাকালি গৈছিলো পিয়ৰ টচ এযোৰ লৈছো, আপোনাক দেখা নাপালো, দেখা পালো লগ নাপালো হয় নেকি? আচ্ছা, যোৱাকালি দেখা পালে লগ নাপালে ন? মই এদিন আপোনাৰ প্লেটফৰ্মক ঠগ খাব বুলি কোৱা কমেণ্ট পাইছিলো। আমি লৈ থকা কাষ্টমাৰবোৰেহে জানো আপোনাৰ পাৰ্চনেলিটিৰ কথা, উৰুলি ইজ দ্য বেষ্ট। হয় হয়, তেনেকুৱা কৰিছিলে এদিন। হয় বাৰু, কিছুমানে ভিন্ন ভিন্ন কথা কৈ থাকে বাৰু। বিশ্বকৰ্মা পূজাৰ থেংক ইউ, শুভেচ্ছা জনালো, বহুত ধন্যবাদ, বহুত ধন্যবাদ জনাইছো। এইটো ব্লু কালাৰত আহিব। আপোনাৰ মাৰ্কেট যাবলৈ আমাৰ প্ৰব্লেম হয়, যোৰহাটত থাকো, কোনো কথা নাই, আমি অনলাইন যোগে যিহেতু পঠাওঁ, আপুনি যোৰহাটৰ পৰা আমাৰ ইয়াৰে পৰা চাই চিতিও ল'ব পাৰিব। আৰু কেতিয়াবা এইটো ছাইডত আহিলে আহি যাব। এইটো এবাৰ নুনি কটন আনিছো, এইটো চাওক চিলভাৰত থাকিব, চিলভাৰ আৰু ৰেড কম্বিনেশ্যনত আছে। এইটো ব্লু কালাৰত আহিব, এইটো এটা ব্লু কালাৰত আহিব কটন নুনি যোৰা। এইটো এইটোৰ ডিজাইনটো এনেকুৱাকৈ থাকিব, এইটোৰ ডিজাইন তেনেকুৱাকৈ আছে, খুব মৰম লগা হয়। আৰু মেখেলাখন আহিব এনেকুৱাকৈ, আৰু ইয়াৰে ছাইড পাৰি কেইটা থাকিব, খুব ধুনীয়া হয় কেইটা ছাইড পাৰি থাকিব। বা এতিয়া বুক কৰিব হয় মেছেজটো কৰক, অলপ দেৰিকে বুকিং লৈ আছে। উৰুলিৰ কাপোৰ বহুত মৰম লগা, থেংক ইউ ৰীতা, থেংক ইউ। এইখন আহিব ইয়াৰে মেখেলাখন, স্ক্ৰীনশ্বটটো ৰাখিব। এইটো ডিজাইনটো বহুত ধুনীয়া হয়, পিয়ৰ কটন নুনি, প্ৰাইচ আহিব 2050 rupees, 2050 টকা। নেক্সট আছে এইটো এটা খুব ধুনীয়া গ্ৰে কালাৰত, এইটো আহিব এটা গ্ৰে কালাৰত কটন নুনি যোৰা, খুব মৰম লগা হয়। এইটো আহিব আপোনাৰ গ্ৰে কালাৰত, ডিজাইনটো চাওক, ইয়াত চিলভাৰ গুণা ৱৰ্ক কৰা গৈছে, ইমান ধুনীয়া লাগিছে নুনি কটন খিনি, থেংক ইউ। আপুনি পিন্ধাযোৰৰ প্ৰাইচটো, মই পিন্ধাযোৰ প্ৰাইচটো 2350। দোকানখন পাঠশালাত আছে, পাঠশালা মুগুৰীয়া কালী মন্দিৰৰ ওচৰতে আছে, পাঠশালা বজালি হয়। কাপোৰ অৰ্ডাৰ কৰিলে পষ্টেলৰে নিশ্চয় যাব, পষ্টেলৰে ল'ব পাৰিব। ধুনীয়া ধুনীয়া কাপোৰ চাবলৈ আহি গলো দেই বিজয় ফুকন বৰুৱা, থেংক ইউ। নিশ্চয় কটন কেঁচাপাত দেখাম, ৰব, দেখুৱা নাই এতিয়ালৈকে। এইটো গ্ৰে কালাৰৰ ওপৰত অকল চিলভাৰ বুটা ৱৰ্ক কৰা গৈছে, আৰু
গুড ইভিনিং নিরুপমা শর্মা, গুড ইভিনিং বাইদেউ। এখন আহিব মেখেলাখন, আর ইয়ার সাইড পার এখানে থাকিব সরু সরক এইখানে, আর প্রাইস আহিব আপনার 2050 টাকা, 2050। এইটো স্ক্রিনশটটো রাখি দিব, খুব ধুনিয়া এটা গ্রে কালার আহিব কটন মলিজাটো। এই এটা যে ডিজাইন আছে স্কাই কালার সিগ্রিন যে উলাব দিছিল, মই যে দিব দিছিল ওটো লাগে, আর বিচারি আছে এটো থেকেটা দি দিবাসো। বিশ্বকর্মা পূজার শুভেচ্ছা জানিলো, মোর ব্লগ হয়ে আছে বাবে শেয়ার করব পড়া নাই। আচ্ছা, বহুতরে আজি ব্লগ হওয়া মেসেজ পাইছো ফেসবুকে, সকলকে আছে এজেন্ট মানুষের বাবে কটন নুই আপনি মই দেখাই আছো, চাব যদি বেশি লাইট কিছু লাইট কালার তো দেখাই দিছো, যদি আপনার ঠিকঠাক লাগে তেতিয়াহলে লব পাৰিব। এজেন্ট মানুষের যদি ঠিকঠাক লাগে আর মই দেখাই দিম যিমান পাৰো। এইটো এটা স্কাই কালারত আছে, এইটো এটা কটন নুনি জোড়া স্কাই কালার, এইটো সব কপার গুণার কাম করা গৈছে এইটোত, আর বুটা আছে সরু সরু, এইটো আহিব স্কাই কালারের উপর, খুব ধুনিয়া একটা পাটর ডিজাইন কাম করা আছে গোটেই গাটোত। এইটো মাস্টার্স জোড়া কিমানর আছে এবার দেখাবাসো, মাস্টার্স জোড়ার প্রাইসব ডিফারেন্ট ডিফারেন্ট হয়, আপনার 17-এরও আছে, কিছু 18-এরও আছে, কিছু 2000-এরও আছে, তার উপরতো আছে, প্রাইসব বেলেগ বেলেগ থাকে, বিভিন্ন হয়, কামর উপর হয় বা কিছু সূতার উপর হয়। এই সাইড পারি, সাইড পারি তো সরু সরক থাকি, খুব ভাল লাগবে, ব্লাউজের স্ক্রিনশট আহিব পারি এটা, ঠিক আছে, এইটো স্ক্রিনশটটা রাখব, প্রাইস আহিব 2050। আজি মই ফার্স্ট লাইভ চাইছো, কাপড়বোর ধুনিয়া আর আপনিও ধুনিয়া দেই বাইদেউ, ফ্রম শিবসাগর, থ্যাংক ইউ সোয়ালা, থ্যাংক ইউ ওয়ালা, থ্যাংক ইউ, বহুত ধন্যবাদ জানাইছো। সিগ্রিনত আছে, সিগ্রিনত দেখাই আছো নুনি কটন সিক, এইটো দিলা নাকি এইটা আহিব আপনার, খুব মরম লগা কালারত আছে, টপ কালেকশন, এইটো খুব মরম লগা কালারত আছে, এইটো ইয়াত সিলভার গুণা ওয়ার্ক করা গৈছে, ইয়াত সিলভার গুণা, কিন্তু এইটো কালার কিন্তু তেওঁলোকে ভাল নহয়। আৰু এখন থাকিব ইয়াতে মেখেলাখন, এখন আহিব ইয়ার মেখেলাখন, সাইড পাৰি কেইটা চাব সৰু সৰু কৈ আছে, এইটো আহিব ইয়াতে ব্লাউজ পিস, খুব ধুনিয়া কালার উইথ ডিজাইন, আপনি পিন্ধা জোৰৰ দৰে দেখাই আছো, 16 1622 ডাবল পিস আছে, হ্যাঁ সেম টু সেম, এইটো প্রাইস আহিব 2050 rupees। আজি বুয়া শাড়ি আছে যদি দেখাবছো, বুয়া শাড়ি মই লাস্ট টাইম দেখালো, লাস্ট লাইভত দেখাইছো, আজি বর্তমান নতুন করে রিস্টক হওয়া নাই, লাস্ট লাইভত মই দেখাইছিলো কেইখনমান, তার কিছু আছেও কিছু স্টক আউটও হল, আপনি মোস্ট প্রবলি দেখা নাই চাগে, বিউটিফুল কালেকশন রেডত দেখাব নাকি বাইদেউ, হয় দেখাম দেখাম, রেডতো দেখাম, এই কালারটো বড় ধুনিয়া কালার, এইটো এটা বহুত মরম লগা কালার, পিচ কালারত হয়, খুব ধুনিয়া হয়, কালার উইথ ডিজাইন পিওর কটন নুনি, এইটো এইটো সব বহুত ধুনিয়া, কালার উইথ ডিজাইন বহুত ধুনিয়া হয়, যি সকলে শেয়ার করেছে এইবার কটন নুনি দেখাইছো, যি সকলে বিউটিফুল কালেকশন রেডত দেখায়, শেয়ার করার নাম খিনি অকমান দেখিবা দে, এইটো কালারটো সব পিচ কালারত ইয়েলো আর সিলভার কম্বাইন করা হয়েছে, বহুত মরম লগা কম্বিনেশন, এইটো সব এইটো আহিব এনেকুৱা কয়, ইয়েলো আর সিলভার পিচ কালার হয় কাপড় জোর কালার, বড় মরম লগা, সরি দেই, এইটো আপনার এইটো কালারটো বিস্কিট কালার হয়, বিস্কিট তো নহয় পিছও নহয় না, অল্প বিস্কিট টাইপের হয় কালারটো, না বড় ধুনিয়া লাগিছে কালারটো। এখন আহিব মেখেলাখন, তিনিদিন হয়েছে, দীপিকা দাস মই কাপড় দিছো, কেতিয়া পান, আপনি হোয়াটসঅ্যাপ করব, হোয়াটসঅ্যাপত চাই জানাব লাগিব, এইকেইটা আহিব ইয়ারে সাইড পারি, এইটো ইয়েলোত আছে, ব্লাউজার স্লিপসত আছে পারি, এটা 2050 টাকা, পিওর কটন নুনি 2050, খুব ধুনিয়া হয়, এইটো স্ক্রিনশটটো রাখি দিব যদিহে পছন্দর ফিটর করেছে, আজির কালেকশন 2023, আজির কালেকশন আর ডিজাইন ভাল লাগিছে, থ্যাংক ইউ, ধুনিয়া লাগিছে কাপড়বোর, থ্যাংক ইউ দেই, ব
বহুত ধন্যবাদ। এইবোৰ একেবাৰে নিউ কালেকশ্যনৰ পৰা দেখাই আছো, এইবোৰ আমি আগতে কেতিয়াও দেখুৱা নাই, একদম নতুনকৈ আহিছে পূজাৰ কাৰণে। আৰু অহাৰ লগে লগে আপোনাৰ আগত আপোনালোকৰ আগত প্ৰেজেণ্ট কৰি আছো এইটো ডুৱেল কালাৰ, অকণমান চি গ্ৰীণ, এইটো চাওক, এইটো গ্ৰে হয়, গ্ৰে তেনেকুৱাকৈ চি গ্ৰীণ গ্ৰীণ টাইপত বোৱা গৈছে, অকণমান কালাৰটো ডুৱেল টোনত আহিছে, একেবাৰে ইউনিক কালাৰ হয়, এইটো ইউনিক কালাৰ হয়। আৰু ইয়াত কামখিনি কৰা গৈছে চিলভাৰ আৰু হোৱাইট, চিলভাৰ আৰু হোৱাইটত কৰা গৈছে, চিলভাৰ আৰু হোৱাইটত কৰা গৈছে, খুব ইউনিক হয় কালাৰটো, পিয়ৰ কটন ননি। আৰু ইয়াত আপোনাৰ এখন থাকিব মেখেলাখন, এইখন চাব, ইয়াত মেখেলাখন বহুত ধুনীয়া লাও, মেখেলাখনৰ ডিজাইনটো খুব ধুনীয়াকৈ আছে। আৰু আপোনাৰ চাইড পাৰিখিনি অকল চিলভাৰত থাকিব, একদম নিউ হয় কালেকশ্যন। এয়া চাওক ব্লাউজ পিচটো, কিন্তু যিহেতু আপোনাৰ গ্ৰে হয়, সিহঁতে গ্ৰে টোন এটা আছে কাপোৰযোৰত, অকণমান গ্ৰে গ্ৰে কালাৰ এটাও আহিব দেই। আৰু আপোনাৰ ব্লাউজ পিচটো গ্ৰে থাকিব, শ্লিপছত পাৰি এটা আহিব, বা এযোৰ গ্ৰে হয় কালাৰ, এজ গ্ৰে, হা হা হা, ঠিকেই কৈছে, ঠিকেই, এটা মানে ইয়াতে হেৰি এটা টুৱেল টোন আহি আছে, তাৰমানে এইটো স্ক্ৰীনশ্বটটো ৰাখিব, 2050 ৰুপিজ, 2050 টকা, বৰ ধুনীয়া, ইয়েছ, এইটো ধুনীয়া লাগিছে, থেংক ইউ, বৰ ধুনীয়া, থেংক ইউ, সকলোৱে শ্বেয়াৰ কৰি যাব, শ্বেয়াৰ কৰাখিনি নামখিনি লিখিব, ৰাফ ইউজ কৰিব পাৰি ন, কমফৰ্ট হয় বাট ডেইলি ৱাশ্ব কৰিব নোৱাৰিব, ৰাফ ইউজ কৰিব পাৰি বুলি ক'ব নোৱাৰো, আজি পিন্ধিছে কালি পিন্ধিছে সদায় পিন্ধিব অকণমান অসুবিধা হয় ৰাফ ইউজৰ কাৰণে, কেতিয়াবা অকেজনেলি বা কেতিয়াবা কেতিয়াবা পিন্ধিব পাৰি, বাট ডেইলি ইউজৰ কাৰণে নহয়। এই কালাৰটো চাওক, বহুত মৰম লগা কালাৰ, ভৰুলি ইজ দ্য বেষ্ট, এইটো চাব, ইয়াতে আপোনাৰ এইটো এইটো এটা বৰ মৰম লগা কালাৰত আহিছে, পিয়ৰ কটন ননি, আচলখিনি আপোনাৰ সেনেকুৱাকৈ থাকিব, ইয়াত মিনা কৰা গৈছে। আৰু বগা দেখাম, বগা আনিছো, বগাৰ কালেকশ্যন আছে, এইটো চাব ইয়াৰ কামটো, বহুত ধুনীয়া কালাৰ হয় এইটো, বগাৰ কালেকশ্যন দেখাই আছো দেই, অকণমান দেৰিকৈ ৰ'ব, মেখেলাখন চাব, পাৰিকেইটা আছে আপোনাৰ, এইকেইটা চাইড পাৰি থাকিব, এইকেইটা চাইড পাৰি আছে, এইখিনি ভায়লেট কালাৰ হয়, এইটো লাইট ভায়লেট চাইড, গুৱাহাটীত পাই যাব, এখন আহিব ইয়াৰে মেখেলাখন, স্ক্ৰীনশ্বটটো ৰাখিব, ভাল লাগিছে যদি, 2050 ৰুপিজ অনলি, এইটো খুব ধুনীয়া হয়, স্ক্ৰীনশ্বটটো ৰাখি দিয়ক, কালাৰ উইথ ডিজাইন বহুত বেছি মৰম লগা হয় এইকেইটা যোৰাৰ, এইটো এইটো এটা আছে গ্ৰীণত, এইটো চাওক খুব ধুনীয়া, এইটো গ্ৰীণত ৰীতা বৰা লিখা হৈছে, যিসকলে টেগ কৰা গৈছে লিখা গৈছে সোণমণিয়া কলিতা, সকলোৰে নামবোৰ লিখি থকা গৈছে, প্ৰিয়ংকা বি মহন্ত লিখা গৈছে, দলি শইকীয়া দত্ত লিখা গৈছে, আজি দেখুৱা নাই, হোৱাইটত আছে, এইটো এটা আহিব, ইয়াতে আপোনাৰ মুগা কম্বিনেশ্যনটো চাব দেই, খুব ধুনীয়া, এইটো মুগা থাকিব, ইয়াত চিলভাৰ এটা থাকিব, এইটো কালাৰবোৰ খুব মৰম লগা, এইটো গ্ৰীণ ছাইডত আছে, এইটো খুব ধুনীয়া গ্ৰীণ ছাইডত আহিব, লিখা গৈছে, আৰু ইয়াত পাৰিবোৰ চিলভাৰত আছে, পাৰিখিনি চাইড পাৰিখিনি চিলভাৰ, আৰু এইখন আহিব ইয়াতে মেখেলাখন, প্ৰাইজ আহিব 2050 ৰুপিজ, পিয়ৰ কটন ননি, যদি গ্ৰীণত ধুনীয়া এটা যোৰা ল'ব বিচাৰি আছে পূজাত, এইটো এটা পাৰ্ফেক্ট যোৰা হ'ব, এইটো এটা পাৰ্ফেক্ট যোৰা আহিব, এইটো এটা বৰ মৰম লগা কালাৰ, য়েল্লো, এইটো চাব বহুত ধুনীয়া কালাৰ উইথ, চাওক এইটো আচলখিনি য়েল্লো হয়, এইটো য়েল্লো, আৰু এইখন এইখিনি আহিব আপোনাৰ চিলভাৰত, দুযোৰ কাপোৰ ল'লে কোৰিয়াৰ চাৰ্জ কিমান পৰিব বেংগলোৰ, 150 টু আপোনাৰ 200 আহিব, 150 লোৱা হয়, এইটো আহিব আপোনাৰ সেনেকুৱাকৈ, দুযোৰ যদি লয় আপোনাৰ 150 আহিব, এইটো বৰ মৰম লাগিছে কালাৰটো, দেখাম, অলপ দেৰিকৈ দেখাই আছো ৰাফ ইউজৰ কাৰণে, আৰু এইখন আছে ইয়াতে মেখেলাখন, এইখন আহিব মেখেলাখন, সেনেকুৱাকৈ আছে মেখেলাখন, আৰু ইয়াত আপোনাৰ ব্লাউজতো কাম থাকিব,
এইটো জোৰাৰ ব্লাউজতো কাম কৰা আছে আৰু সাইড পাৰিখিনি এনেকুৱাকৈ থাকিব। এইটো এইটো ব্লাউজতো হাতৰ শ্লিভছত ৱৰ্ক থাকিব, বৰ মৰম লগা। এইটো ধুনীয়া কালাৰ দেই, দূৰৰ পৰা মিনা কৰা হয় পাৰিটোতো, য়েল্ল' মিনা কৰা গৈছে। এইটো একেবাৰে গৰ্জিয়াছ হয় যোৰাটো, প্ৰাইচ আহিব 2050 rupees, 2050 rupees। এইটো চাবচোন ইমান ধুনীয়া লাগিছে ডিজাইনটো, এইটো গ্ৰীণত, এইটো সম্পূৰ্ণ নতুন ডিজাইন এটা, এইটো এটা সম্পূৰ্ণ নতুন ডিজাইন হয় আৰু গ্ৰীণৰ ওপৰত চিলভাৰ আৰু এই এইটো য়েল্ল' আৰু আচল পৰ্চনখিনিত ইমান ধুনীয়াকৈ ৱৰ্ক কৰা গৈছে। বুকিং লৈ থকা হৈছে, আপোনালোকে যদি বিচৰা যোৰাটো ভাল লাগিছে বুকিং কৰিব পাৰিব। দোকানখন পাঠশালাত আছে, পাঠশালা মগুৰীয়া কালী মন্দিৰৰ ওচৰতে আছে। এইটো একেবাৰে ধুনীয়া ডিজাইন আৰু কালাৰ উইথ, এইটো চাওক কিমান ধুনীয়াকৈ এইখিনি ডিজাইন ক্ৰিয়েট কৰা গৈছে, নিশ্চয় দেখিছে। আৰু আপোনাৰ এইটো গ্ৰীণত আছে, গ্ৰীণত গ্ৰীণ বোৱা হৈছে, খুব ধুনীয়া গ্ৰীণ, মেহেন্দি গ্ৰীণ টাইপত আহিব কালাৰটো। এইটো এইটো আৰু পিয়ৰ কটন নুনি হয়। থেংক ইউ, থেংক ইউ নাজমি, থেংক ইউ। আৰু আপোনাৰ পাৰিবোৰ এনেকুৱাকৈ য়েল্ল'ত থাকিব, ব্লাউজৰ শ্লিভছত আহিব পাৰি এটা। আৰু এইখন আছে ইয়াতে মেখেলাখন, এইটো 2050 rupees অনলি। এইটো স্ক্ৰীনশ্বটটো ৰাখি দিব যদিহে পচন্দৰ যোৰা ভিতৰত পৰিছে। ইয়াত কম্বিনেশ্যন কেইটা খুব ভাল লাগিছে, কালাৰ কম্বিনেশ্যন বহুত ধুনীয়া ধুনীয়া হয়। এইটো এটা বিৰাট মৰম লাগিছে, এইটো চাওক, এইটো ব্লু হয়, এইটো এইখিনি আচল পৰ্চন, আচল পৰ্চনখিনি খুব ধুনীয়াকৈ ডিজাইন কৰা গৈছে। আৰু ইয়াত আপোনাৰ চাইড পাৰ এইটো বুটাৰ কামখিনি থাকিব, এটা থাকিব চিলভাৰ আৰু এটা থাকিব য়েল্ল' ব্লু কালাৰ। এইটো চাব ডিজাইনটো খুব ধুনীয়া হয়, ডিজাইনটো চুপাৰ ডুপাৰ ধামাকা পূজা কালেকশ্যন, থেংক ইউ, থেংক ইউ, চুপাৰ কালেকশ্যন, জাষ্ট ৱাও কালেকশ্যন। এইটো বহুত মৰম লগা, ব্লুত যদি এটা ধুনীয়া যোৰা ল'ব বিচাৰি আছে, এইটো যোৰা সোনকাল বুকিং কৰিব, দেৰি নকৰিব, আদাৰ ষ্টক আউট হৈ যাব। ছিংগল ছিংগল পিচ আছে, যদি আপোনাৰ একদম পচন্দৰ যোৰাটো বিচাৰি পাইছে অতি সোনকাল বুকিং কৰি ল'ব। পূজা পাৰ হৈ যাব, কেঁচা পাত কটন নাপাম, পূজা পাৰ নহৈ ৰ'ব, কেনেকৈ পাৰ হ'ব, আহিয়ে পোৱা নাই। এইটো ব্লাউজ পিচ চাইড পাৰি আহিব এনেকুৱাকৈ, স্ক্ৰীনশ্বটটো ৰাখিব, প্ৰাইচ আহিব 2050। ৱাও কালাৰ উইথ ডিজাইন চাওক, কিমান যে মৰম লাগিছে ন এইটো। এইখিনি আচল হয়, কালাৰটো আপোনাৰ অকণ বাদামী কালাৰ, কিছু মজা লাগিছে এইটো যোৰা, কিছু মজা লাগিছে। এয়া য়েল্ল' আৰু এইখিনি মুগা কালাৰত আছে, সঁচাই বহুত ভাল লাগিছে। কিন্তু এইটো মোৰ খুব ভাল লাগে, এনেকুৱা কালাৰ, এনেকুৱা কালাৰ ডিজাইন, মানে এই কম্বিনেশ্যন খুব ভাল লাগে। চি গ্ৰীণ কালাৰ দেখাই আছো, এইটো এইটো বহুত ধুনীয়া লাগিছে। এই কালাৰটো উইথ ডিজাইনটো একেবাৰে মজা লাগিছে। আৰু ইয়াৰ পাৰিকেইটা চাওকচোন, সৰু সৰুকৈ আছে, ইমান ভাল লাগিছে। এইকেইটা পাৰি থাকিব আৰু এয়া থাকিব ব্লাউজৰ শ্লিভছত পাৰি। এইটো স্ক্ৰীনশ্বটটো ৰাখি দিব। আৰু এইখন আছে ইয়াৰে মেখেলাখন, 2050 rupees, 2650 rupees। এটা চি গ্ৰীণত দেখাই দিছো, এইটো এটা আছে আপোনাৰ চি গ্ৰীণ কালাৰত, পিংক আৰু ব্লেক, ব্লেক নহয় ব্লু হয়, ব্লু হয়। এইটো এটা পিয়ৰ কটন নুনি আহিব, পিংক এণ্ড ব্লু কম্বিনেশ্যনত। এইটো এইটো এটা আহিব আপোনাৰ চি গ্ৰীণৰ ওপৰত, পাৰিকেইটা পিংকত আছে, এইখন থাকিব মেখেলাখন। আৰু এইকেইটা আহিব ইয়াৰে চাইড পাৰি, ব্লাউজৰ শ্লিভছত আহিব পাৰি এটা। এইটো স্ক্ৰীনশ্বটটো ৰাখিব, প্ৰাইচ আহিব এইটো 2050। আৰু দুটা দেখাই দিছো, চি গ্ৰীণত আছে এটা, এইটো এটা আহিব, এইটো আপোনাৰ 2250 যোৰা হয়। এইটো এটা আহিব চি গ্ৰীণ কালাৰত, আচলখিনি এনেকুৱাকৈ ৱৰ্ক থাকিব। আৰু বুটাটো আছে ব্লেক যেন লাগিছে,
সেকেন্ড শেলফৰ ওপৰৰ কাপোৰযোৰ ব্লেক যেন লাগিছে। অ সেইযোৰ ব্লেক নহয়, এই য়েল্ল' কাম কৰা যে ব্লু কাপোৰ, ব্লু হয় দেখাই আছো। এইটো আছিল, এইখিনি চাইড পাৰি হয়, এইখন এইখন আছে, এইখন আহিব চাদৰখন চিগ্ৰিনত, এইখন আছে চাদৰ, এইটো ব্লাউজ পিচ, ব্লাউজত বুটা আছে, হাতৰ শ্লিপছত কাম থাকিব, এইটো ব্লাউজ পিচ থাকিব আপোনাৰ, আৰু এইখন আহিব মেখেলাখন চিগ্ৰিন কালাৰত, এইটো পিয়ৰ কটন নুনি, বহুত ধুনীয়া ইউনিক ডিজাইনত হয়, প্ৰাইচ আহিব 2250 rupees, এইটো 2250 rupees। আকৌ এটা আছে, এইটো এটা আহিব, এইটো এটা আহিছে আপোনাৰ, কালাৰটো গ্ৰীন খাকি কালাৰ হয় অকণমান, এইটো এইটো এটা আছে আপোনাৰ, এনেকুৱাকৈ আচলখিনি মিনা কৰা হয়, কপাৰ গুণা আৰু য়েল্ল' কম্বিনেশ্যনত আছে, আৰু চাইড পাৰি কেইটা, নাজমি বেগম নামটো লিখিবা, এইকেইটা চাইড পাৰি হয়, এইটো আৰু এইখন আহিব ইয়াৰে মেখেলাখন, এইখন থাকিব মেখেলাখন, আৰু ব্লাউজৰ শ্লিপছত থাকিব, এইটো ব্লাউজ পিচ দেই, এইটো ব্লাউজ পিচ শ্লিপছত বুটা আছে, ব্লাউজ পিচবিলাক কটনত থাকিব, এইটো 2250 rupees। কেঁচাপাত কটন দেখাই আছো, তামা ফুলৰ ব্লেক চূড়া দেখাবচোন, কেঁচাপাত কটন, কেঁচাপাত কটনৰ কেইটামান যোৰা দেখাই আছো এতিয়া, আচ্ছা আচ্ছা ঠিক আছে বাৰু, এইটো এটা আছে আপোনাৰ কেঁচাপাত কটনৰ গ্ৰীণ কালাৰত, চিগ্ৰিন কালাৰত, এইটো এটা খুব ধুনীয়া যোৰা, আচলখিনি এনেকুৱাকৈ থাকিব, এয়া চাব খুব ধুনীয়া হয়, ইয়াত আপোনাৰ গোটেই গাটোত যেন বুটাটো বক কৰা আহিব, আৰু এইটো এইটো এটা আহিব আপোনাৰ কেঁচাপাত কটনৰ, একদম প্ৰিমিয়াম কোৱালিটি হয়, আৰু এইখন আছে, এইকেইটা থাকিব ইয়াৰে চাইড বৰ্ডাৰ, চাইড পাৰিকেইটা থাকিব এনেকুৱাকৈ, খুব বহুত ধুনীয়া কালাৰ, আৰু এইখন আহিব ইয়াৰে মেখেলাখন, এইখন থাকিব মেখেলা, ব্লাউজৰ শ্লিপছত আহিব পাৰি এটা 3300, এইটো কেঁচাপাত কটন প্ৰিমিয়াম কোৱালিটি 3300, চিলভাৰ আৰু পিংক কম্বিনেশ্যনত কাম কৰা আছে, ফেণ্টাষ্টিক কালেকশ্যন, থেংক ইউ, ইমান ধুনীয়া, থেংক ইউ, ছুপাৰ্ব, থেংক ইউ দেই, এইটো স্ক্ৰীনশ্বটটো ৰাখিব 3300। নেক্সট এটা আকৌ ধৰা কেঁচাপাত কটনৰ, এইটো এটা বহুত ধুনীয়া ডিজাইন চাব, স্কাই কালাৰত, এইটো এইটো এটা কেঁচাপাত কটনৰ খুব ধুনীয়া স্কাই কালাৰৰ ডিজাইন হয় আপোনাৰ, ডিজাইনটো চাওকচোন ইমান ধুনীয়াকৈ, এইটো বুটাটোৰ মাজত কেনেকুৱাকৈ মিনা কৰা গৈছে, এইখিনি এনেকুৱাকৈ ৰাখি আৰু ভিতৰত আকৌ এইখিনি কিমান ধুনীয়া এটা ডিজাইন ক্ৰিয়েট কৰা হৈছে ইয়াতে, দেখিছে ন, বহুত এটা ধুনীয়া ডিজাইন ক্ৰিয়েট কৰা গৈছে কেঁচাপাত কটনত, খুব ধুনীয়া হয় আপোনাৰ, যেতিয়া এইটো যোৰা ৰেডি টু ৱেৰ কৰি পিন্ধিব বিৰাটেই মৰম লাগিব, এইটো ডিজাইনটো যেতিয়া ৰেডি টু ৱেৰ কৰি পিন্ধিব, বা বৰ ধুনীয়া লগা কাপোৰবোৰ, আৰু একেবাৰে ছফ্ট হয় কাপোৰ কেইযোৰ, আপোনালোকে গৰমত পাৰ্টি ৱেৰ কৰি বহুত বেছি ভাল পাব, পাৰ্টি ৱেৰ কৰি বিৰাটে বেছি ভাল পাব, খুব কমফৰ্ট হয়, যদি আপোনাৰ বিয়া আহি আছে বা তেনেকুৱা যিকোনো অকেজন আহি আছে, তো অকেজনৰ কাৰণে একেটা যোৰা লওক আৰু পিন্ধক, বহুত কমফৰ্ট, পাৰি ডিজাইনটো ইমান মৰম লাগিছে, এইটো চাওক চাইড পাৰি কেইটা খুব মৰম লাগিছে, এইটো ব্লাউজ পিচ, ব্লাউজৰ শ্লিপছত দুটা পাৰি থাকিব, আৰু চাইড বৰ্ডাৰ কেইটা চাওকচোন কিমান ধুনীয়াকৈ বনোৱা হৈছে, এইকেইটা একছে বৰকৰ এক কালেকশ্যন, থেংক ইউ, ৱাশ কটন দেখাম, আপোনাৰ কালেকশ্যনবোৰ বৰ ধুনীয়া, পুষ্পাঞ্জলি ফুকন, বহুত ধন্যবাদ জনাইছো, আৰু এইখন আহিব, এইখন আছে ইয়াৰে মেখেলাখন, বৰ মৰম লগা কাপোৰ বা, থেংক ইউ, আচ্ছা কেঁচাপাত কটন হোৱাইটত দেখাই আছো, এইটো স্ক্ৰীনশ্বটটো ৰাখিব যদি পচন্দৰ ভিতৰত পৰিছে, এইটো যোৰা ৰেডি টু ৱেৰ কৰি ল'লে আকৌ গৰ্জিয়াছ হৈ উঠিব, প্ৰাইচ আহিব 3500, এইটো স্ক্ৰীনশ্বটটো ৰাখি দিব, একদম প্ৰিমিয়াম কোৱালিটিৰ হয়, খুব কমফৰ্ট হয়,
এইটোটা আছে আপোনাৰ অলপ সিম্পল, এইটোটা সিম্পলত আহিব কালাৰ, এইটো কেঁচাপাত কটনৰ, অকণমান সিম্পল হয়, আচলখিনি জাষ্ট এনেকুৱাকৈ থাকি, ওপৰত আপোনাৰ কেঁচাপাত কটন অৰেঞ্জত লাগে ন, অৰেঞ্জত চোৱাচোন কেঁচাপাত কটন, এইটো কালাৰটো, এইটো আপোনাৰ মাৰুণ কালাৰ হয়, মাৰুণ কালাৰত আহিব, ইয়াতে মই দেখা পোৱা নাই, অৰেঞ্জ কালাৰ চকুত পোৱা নাই। আৰু এইখন চাব, ইয়াৰ মেখেলাখন আছে, এইটো এটা যোৰা আহিব, এইখন আহিব মেখেলাখন, আৰু ইয়াৰ ছাইড বৰ্ডাৰ কেইটা এনেকুৱাকৈ থাকিব এইটো। আৰু ব্লাউজৰ, এইটো ব্লাউজ পিচ কটনত আহিব, ব্লাউজৰ শ্লিপছত আছে পাৰি এটা, এইটো যোৰাৰ প্ৰাইচ আহিব আপোনাৰ, এইটো যোৰাৰ খিচাও বক কৰা, এই যে মুগা কালাৰ কাম কৰা যে ব্লু এটা হেভি যোৰা আছিলে কেঁচাপাত কটনত, ব্লু কালাৰ খিচা কাম কৰা, সেইটো আনাচোন, ব্ৰকেট টাইপত আছিলে, 3000 প্ৰাইচ আহিব, 3000 এইটো পিয়ৰ কটন নুনি পাৰ্টি ৱেৰ। অলৰেডি মই বহুত কেইটা কটন নুনি কালেকশ্যন দেখাইছো, অলৰেডি মই বহুত কেইটা দেখালো, আপুনি যদি পাৰে ৰেকৰ্ডিং লাইটটো প্লিজ চাই ল'ব, অৰেঞ্জত নহ'ব নেকি, ইয়াতে আছে চাগে, চকুত পৰা নাই, এইটো এটা খিচা ৱৰ্কত কেঁচাপাত কটন, ব্লু কালাৰ, এইটো ডিজাইনটো খুব ধুনীয়া হয়, আপোনাৰ ব্ৰকেটত থাকিব এনেকুৱাকৈ এইখিনি ডিজাইন কৰা গৈছে এইটো। আৰু আপোনাৰ ওপৰত সৰু সৰু বুটা আছে, সৰু সৰু বুটা আছে, এনেকুৱাকৈ বুটাৰ কামখিনি হ'ল বুলি থাকিব, এইটো পিংক আৰু খিচা কম্বিনেশ্যনত আহিব, কালাৰটো একেবাৰে ইউনিক কালাৰ হয়, কালাৰটো একেবাৰে ইউনিক হয়, এইটো পিয়ৰ কেঁচাপাত কটনত আছে, এইটো 2050 গোটাই দেখাইছো আজি। এইখন চাব, ইয়াতে মেখেলাখন একদম হেভিকৈ ৰখা গৈছে, মেখেলাখন এয়া চাব, এইখন আছে মেখেলা, ধুনীয়া হেভি ৱৰ্ক থাকিব, চাইড পাৰি ব্লাউজৰ শ্লিপছত দুটা, আৰু পাৰি কেইটা সৰু সৰুকৈ থাকিব, পাৰি কেইটা সৰু সৰুকৈ থাকিব। যোৱাবাৰ শাড়ী এখন অৰ্ডাৰ কৰিছিলো, বহুত ভাল লাগিছিলে কিন্তু নাপালো, আচ্ছা ষ্টক আউট হৈ গৈছে চাগে। এইটো এটা আপোনাৰ অকণমান হেভি ডিজাইনত খিচা ৱৰ্ক কৰা, খিচাৰ সূতা ৱৰ্কত, এইটো কেঁচাপাত কটন হয়, প্ৰিমিয়াম কোৱালিটি হয়, আৰু ডিজাইনটো একেবাৰে হেভি হয়, চাওক মেখেলাখন পুৰা হেভিকৈ কাম কৰা গৈছে, ব্ৰকেটত থাকিব, একদম ইউনিক ছাইডৰ চাম, এইখিনি ছাইডৰ ৱৰ্কখিনি কেনেকুৱাকৈ ধুনীয়াকৈ কৰি দিয়া গৈছে, এনেকুৱাকৈ আপোনাৰ এই ডিজাইনটো বোথ ছাইড এনেকুৱাকৈ কৰি মাজত মিনা সূতা কৰা গৈছে, এইটো পিংক মিনা কৰা গৈছে, প্ৰাইজ আহিব এয়া, ডিজাইনবোৰ ক'ত পাই ইমান ধুনীয়া, থেংক ইউ, এইটো প্ৰাইজ আহিব 3500 এইটো, হাই আপোনাৰ পিছফালে ৰাইট ছাইডৰ, ৰাইট ছাইডত থাৰ্ড শ্বেল্ফৰ ছেকেণ্ড লাষ্ট পিংক ফুল থকা যোৰ দেখাব, অকণমান শুনিবা হা, পিছফালে ৰাইট ছাইডত থাৰ্ড শ্বেল্ফ, থাৰ্ড শ্বেল্ফৰ ছেকেণ্ডত লাষ্ট পিংক ফুল থকা যোৰ, এইটোৰ পৰা উল্টা হয় না, পিংক পিংক ফুল থকা, ফুলটো পিংক হয়, কাৰণ মই চাব গলে বা ৰেডি কৰিব দিয়া কাপোৰযোৰ কেতিয়া পাম, কালি দিছিলো অৰ্ডাৰ, পাঁচদিন ছয়দিনমান লাগিব, এইটো আহিব এনেকুৱাকৈ, এইটো আছিল, এইখিনি বুটা ওপৰত সৰু সৰু বিন্দি বুটা ৱৰ্ক থাকিব, এইটো এটা আহিব মেৰুণ কালাৰত, কেঁচাপাত কটন মেৰুণ কালাৰত আছে, আৰু এইখন আছে মেখেলাখন, এইখন আহিব ইয়াতে মেখেলাখন এনেকুৱাকৈ আছে, সেয়া আৰু ব্লু পাৰি থাকিব, পাৰিখিনি ব্লুত আছে, আৰু ব্লাউজৰ শ্লিপছত থাকিব পাৰি এটা, প্ৰাইজ আহিব 3000 এইটো, এইটো আছে আপোনাৰ মেৰুণ কালাৰত, দেখাই আছো ৰ'ব, কেঁচাপাত কটনখিনি দেখাই লওঁ, কাৰণ বহুতে ৰখি আছে কেঁচাপাত কটনৰ যোৰাখিনি চোৱাৰ কাৰণে, এইকেইটা তাৰপিছত এইকেইটা আপোনাৰ ফিক্স পাৰি দেখাই দি আছো, ফিক্স পাৰিত আহিছে এইকেইটা,
এইটো এটা ফিক্স পাৰি ওয়ার্কত আহিব। মই পিন্ধা জোৰ এইটো আপোনাৰ গাড়ী দিয়া কটন, গাড়ী দিয়া কটন আৰু নুনি বোৱা হৈছে, ইয়াত কটন আৰু নুনি বোৱা হৈছে এনেকুৱা। এইটো ফিক্স পাৰি ওয়ার্কত, একেবাৰে সফট কোৱালিটি হয় কাপোৰযোৰৰ, কেঁচা পাত কটনত, আৰু এইখন থাকিব ইয়াতে মেখেলাখন এনেকুৱা কয়। কালাৰটো দেখিছে না, ইমান গর্জিয়াস কালাৰ হয়, একদম গর্জিয়াস কালাৰ। অকমান পিঙ্কত ব্লু বোৱা হৈছে, সো বেছি স্ট্যান্ডার্ড আহিছে কালাৰটো। আৰু ব্লাউজটো কিন্তু পিঙ্কত থাকিব, কটন বাহিব ব্লাউজটো, হোৱাইট কালাৰ অকমান দেরিকে দেখাই আছো আমি। 3200 এইটো ফিক্স পাৰি ওয়ার্ক কৰা হ'ব, পাৰিটো অলরেডি ফিক্স কৰি কাম কৰা গৈছে। এইটো নেক্সট আহিব, এইটো এটা কালাৰ, এইটো এটা কালাৰত আহিছে। এইটো এইটো মই আগতে দেখাইছো, এগেইন রিস্টক হৈছে, এগেইন রিস্টক হৈছে। এইটো চাওক, এইটো একেবারে পিচ পিঙ্ক টাইপত কালারটো থাকিব, পিচ পিঙ্কত আপনার কফি আর ব্লু কম্বাইন করা গৈছে, কফি আর ব্লু কম্বাইন করা গৈছে, বহুত ধুনিয়া। এইটো এটা কেঁচা পাট কটনের জোড়া হয়, আর ইয়াত আপনার ফিক্স বর্ডার ওয়ার্ক করা আছে, ফিক্স পাৰি ওয়ার্ক করা গৈছে। খুব মরম লগা হয় কালারটো, লাইট শেডত আছে, খুব ধুনিয়া। এখন আহিব চাদর, আপনাদের পিন্ধি স্পেশালি কাপড় কেজোর ইমান কমফোর্ট পাব, দেখেছে ন, একেবারে বডি হাগিং আর পুরা কুল কুল ফিল হয়ে থাকবে, বহুত ধুনিয়া। বা আপনার কাপড়বোর ইমান ধুনিয়া সালে হেপা নপল। থ্যাংক ইউ দে ডিম্পি। আর এখন আছে ইয়াতে মেখেলাখন, এখন সব মেখেলাখন একেবারে গর্জিয়াস আছে, ব্লু আর একেবারে কফি, ডিপ কফি বকপত থাকিব, আর ব্লাউজের স্লিপশট একটা পাড়ি থাকিব। এইটো ব্লাউজ পিস, এইটো থ্যাংক ইউ 3200, স্ক্রিনশট রাখি দিব, একেবারে একটা রিজনেবল প্রাইজত এই জোড়াখিন আপনার কারণে লই আছো, স্ক্রিনশট রাখব। এইটো আছে আপনার গ্রিনের উপর ইয়েলো পিঙ্ক ওয়ার্কত, কেঁচা পাট কটন গ্রিনের উপর ইয়েলো পিঙ্ক ওয়ার্কত আহিব। এইটো এনেকুৱা কয়, ফিক্স বর্ডার ওয়ার্কত। মই পিন্ধা জোৰ, মই পিন্ধা জোৰ 2350 টকা। এইটো 2050 নুনি কটন কেইজোৰ পামনে, এতিয়া বুকিং আহি আছে, আপনাদের যদি ভাল লাগিছে সোনকাল বুকিং করব, কারণ বুকিংবোৰ আহি আছে এতিয়াও। আর এখন আহিব মেখেলাখন, আর ব্লাউজের স্লিপশট থাকিব পাৰি, এইটো ব্লাউজের স্লিপশট আহিব পাৰি, এটা স্ক্রিনশট রাখব 3200। এটা বহুত ধুনিয়া গ্রিনত আহিব, 3200। এটো আহিব নেক্সট আপনার সি গ্রিন কালারত, এইখিনি মই পিন্ধা যোৰাখিনি উঠাই দিব অলপমান। এইটো সি গ্রিন কালারত আছে, কাপড় যোৰ পালো, বহুত ভাল লাগিছে। কৃষ্ণা চক্রবর্তী থ্যাংক ইউ। পিঙ্ক আর কফির কম্বিনেশনটো বৰ ভাল লাগিছে ন, এইটো জোড়া। আর এইটো ব্লাউজ পিস, আর এইখন আহিব মেখেলা, এইটো 3200। এইটো জোড়া ওয়াশ কটনত হয়, সরি এইটো সুপার কটনত দেখাব কৈছিলে, এইটো দেখাই দিছো দেই, এইটো এইটো দেখাব কৈছিলে, প্রাইস আহিব 1400। কোনেবা কলে কমেন্ট গুছি গল যে, আর সাইড পাড়িখিনি এনেকুৱা কৈ পিঙ্কত থাকিব। এইটো এখন আছে ইয়াতে এনেকুৱা কৈ, এইটো জোড়াটো দেখাই দিছো, সুপার কটনত আহিব, প্রাইস আহিব ইয়ারে 1400, 1400। আর এখন আছে ইয়াতে মেখেলাখন, এখন আহিব মেখেলা, আর ব্লাউজের স্লিপশট থাকিব পাড়ি এটা। এইটো এইটো দেখাব কৈছিলে, এইটো দেখাই দিলো অকমান আগতে, মেসেজ কৰিছিলে যে এইটো জোড়া 1400 টকা, এইটো পিঙ্কৰ মানে এইটো পার্পলৰ ওপৰত পিঙ্ক কাম কৰা গৈছে। থ্যাংক ইউ। এটা মই পিন্ধা জোড়াকেইটাৰ কালাৰ কি কি আছে মই দেখাই দিও, কালাৰকেইটা দেখাই দিও। মইতো এইটো ৰেডত পিন্ধিছো, বেলেগ কালাৰতো আছে, যিকোনো কালাৰত বনালে ভাল লাগিব, যিকোনো কালাৰত ৰেডি কৰি ললে ভাল লাগিব, প্লাস বহুত কমফৰ্ট হয়। কেনেকে আনো যায়,
হোয়াইট দেখাম রব, এখানে হোয়াইট দেখাও দে, এটু আছে আপনার গ্রিন কালার, মই পিন্ধাতো 2350 রুপিস, এটু গ্রিনত আহিব আপনার, বহুত কমফোর্ট হয়, আপনালোকে যিমান ইচ্ছা পিন্ধক, ইয়াতে আপনার নুনি এটা বোয়া গৈছে, এটা নুনি থাকিব আর এটা কটন থাকিব, লগত আপনার গাড়ি দিয়া হয়েছে, এটা ধেমাজি জোড়া হয়, এটা ধেমাজি জোড়া হয়, কেচ বসা জোড়া, এটু হোয়াইটত বিভিন্ন কামত বনোয়া হয়, বহুত ভাল লাগে, মানে যেতিয়াই পিন্ধা যায় ন এটু জোড়া, এই ডিজাইনটো খুব স্ট্যান্ডার্ড লুকস আহে, খালি কালারবুর এটু ব্লাউজ পিস আপনাদের ধুনিয়াকে পিন্ধিব পারিব, এয়া থাকিব পাড়িটো, এইখন গোটে গাটো এনেকাকৈ কেচ বসার ডিজাইনটো ফুল বডি ওয়ার্ক থাকিব, যেটু মই পিন্ধি আছো এটু গ্রিনত আছে, এটু আপনার গ্রিন কালারত থাকিব, এনেকাকৈ এনেকাকৈ থাকিব, ইয়ার লুকসটো আহে পাড়ি লগার পিছতহে, পাড়িটো লগা লগার পিছত আর ব্লাউজ পিসটো যেতিয়া সিলাই করে পিন্ধিব তেতিয়াহে ইয়ার আসল লুকসটো আহে, ব্লাউজ পিস মেখেলা এনেকাকৈ থাকিব, এখন আহিব মেখেলাখন, এয়া স্ক্রিনশটটো রাখিব যদি গ্রিনটো লব বিচাৰে, প্রাইস আহিব 2350 বুকিং করব, এইকটা বহুত বেশি নাই, এইকটা বুকিং লওয়া গেছে, গ্রিনত যদি লব বিচারি আছে বহুত কমফোর্ট, আর আপনাদের যান ধোক পিন্ধক ধোক পিন্ধক, বহুত পারফেক্ট হয় এইকটা জোড়া, মই যিযোৰ পিন্ধি আছো অলরেডি মই লাইভত বহুদিন পিন্ধিছো, আর বহুত বেলেগ বেলেগ অকেজনতো পিন্ধিছো, বহুত কমফোর্ট স্ট্যান্ডার্ড হয়, আর বহুতবার ব্রাইডাল মিক্সত আছে, বহুতবার ধুইছো, এটু এটু এটা আহিব, এটা রেডত আছে, এটু রেডত থাকিব, ইয়াত আপনার এনেকাকৈ থাকিব, এটু রেড কালারত আছে, এটু আপনাদের স্ক্রিনশট কেটা রাখিব, এটু রেড কালারত আহিব, ইয়ার পাড়িটো আহিব এনেকাকৈ, এটু পাড়ি আছে, এটু আৰু ওপৰত আপোনাৰ কেচ বসাৰ বুটাবোৰ থাকিব, এনেকুৱাকৈ জাষ্ট অকণ অকণকৈ কাম কৰা আছে, এয়া হোল বডি ৱৰ্ক থাকিব, প্ৰাইচ আহিব 2350, ব্লাউজ পিচ চাইড পাৰি লগোৱাৰ পিছত এইটো ৰেটটো ধৰি দিছোঁ, স্ক্ৰীনশ্বটটো ৰাখি দিয়ক, 2350 টকা, খুব ষ্টেণ্ডাৰ্ড ৱেৰ এইকেইটা যোৰা হয়, নুনি আৰু কটন বোৱা হৈছে ইয়াতে, আৰু লগতে আপোনাৰ দৰি দিয়া দৰি দৰি দিয়া ডিজাইনটো আছে, ফুল বডি খুব ধুনীয়া হয়, এইটো এটা ৰেডত আছে আপোনাৰ, এইটো এটা ৰেডত আছে, এইটো এই ৰেডটো যদি লব বিচাৰে স্ক্ৰীনশ্বটটো ৰাখিব, এইটো এটা ৰেডত আহিব, এনেকুৱাকৈ ধৰি দিছো, একেই বাকী সব একেই আৰু মই নুখুলো, এইটো এটা ৰেডত আহিব, কালাৰ প্ৰাইচ আহিব 2350, তারপর এটু অকমান রেডটু ডিপ কালারত আছে, এটু অকমান রেডটু কনফিউজ হয়ে যাব লাগিব এটা জোড়া, এটু অকমান রেডটু ডিপ কালারত আহিব, এটু স্ক্রিনশটটু রাখি দিও, মই জাস্ট ধরে দিছো, এটু এই কম্বিনেশন কেটা সাবো এনেকুয়া কই আছে, পার্পল ইয়েলো এনেকুয়া কুবক থাকিব, 2350, এটুটা প্রায় একে, এটু অকমান বেলেগ হয়, এটু এটা আছে এনেকুয়া, এটুর ডিজাইনটা অকমান এনেকুয়াকৈ থাকিব, এই রেটটো সাবো এনেকুয়াকৈ আছে, মই এখিনি দেখাইছো দে, নহলে বাকিখিনি একেই ভিতরত, এটু পাড়িটো দেখাই দিছো অকমান যেহেতু বেলেগকে আছে, এটু এখন এই পাড়িখিনি ইয়াতে থাকিব, এইকেইটা পাড়ি হয় ইয়াতে, এটু যদি ভাল লাগিছে আপনার কাপড়বুর বহুত ভাল লাগে, থ্যাংক ইউ, এইটো যদি ভাল লাগিছে মই ধরে দিছো, এইটো স্ক্রিনশটটো রাখি দিব, ঠিক আছে, ইয়াতে আপনার অকমান গ্রিন ইয়েলো এনেকুৱা ওয়ার্ক থাকিব, স্ক্রিনশটটো রাখিব, এনেকুৱা কালারিংত নাই, কালারিংত নাই, এইবোৰ হোয়াইটতে আহে বেছি, এইবোৰ হোয়াইটতে হয়, এখন মেখেলা রেডত আছে, বহুত কেইটা আছে রেড কেইটা, কারণ রেড কেইটা বহুত ডিমান্ডেড হয়, খুব ভাল লাগে, ফার্স্ট প্রিফারেন্স রেড কেটাই দেখুন আসো, সেইটো কারণত আমি রেডতে বেশিরভাগ এইটো জোড়া আনো, কারণ রেডতে সবে বিচারে, এইটো এটা কালার আছে, এইটো এটা কালার আহিব, এইটো এটা কালার আছে, এইটো এইটো স্ক্রিনশটটো রাখিব, এইটো আপনার 2350, আর এটা রেডত আছে, এইটো এটা রেডত আছে, এইটো সাব দূরপরা দেখাই দিছো দেই, এইটো এটা রেডত আহিব, এইটো এটা রেডত আছে এনেকুৱাকৈ, প্রাইস আহিব 2350,
এইটো চাকচোন কি মজা লাগিছে ন, যোৰাটো কিমান মজা লাগিছে, কালারটো কটন নুনিত, এইটো বহুত ধুনীয়া যোৰা, বৰ মৰম লগা যোৰা, এইটো কটন নুনিত খুব ধুনীয়া, এইটো 10 পইচাৰ ডিজাইনত আমি এইটো কালারটো দেখুৱা নাই, আজি ফার্স্ট টাইম দেখাই আছো, বহুত মৰম লগা যোৰা হয় এইটো। আপোনাৰ ব্লেক আৰু সিলভাৰত থাকিব, এইটো আচলৰ ডিজাইনটো চাব এনেকুৱা কৈ আছে, 2250 rupees সিঙ্গল পিসে আছে, এইটো বুকিং করব, খুব গর্জিয়াস পিওর কটন মানে 2350। সেম এইটো এটা বড় ভাল লাগে, অকমান গ্রিনত আহিব, এইটো অকমান গ্রিন গ্রিনত আছে, গ্রিনের উপর এখানে বেস গ্রিনতে আছে, তার উপর গ্রিন আর হোয়াইট মিনা করা হয়েছে, এইটো কিছু গর্জিয়াস, কিন্তু জোড়াটো এইটো কিছু গর্জিয়াস হয়। ইয়াতে গ্রিনটো দেখিছে ন, গ্রিনটো চিনি পাইছে, এইটো গ্রিন আছে, ইয়াতে খুব গর্জিয়াস, এইটো আমার ডিজাইনটো খুব মরম লাগে, এইটো চাব, এইটো এনেকুৱাকৈ আহিব, কটন নুনিত হয়, এইটো বহুত গর্জিয়াস, এইটো তারপর এখন আছে ইয়াতে মেখেলাখন, ইয়ার ব্লাউজটো কাম করা থাকিব, এখন আহিব ইয়ারে মেখেলাখন, আর ইয়ারে 2250 টাকা 2200, এইটো আহিব, এখন আহিব, এইটো ব্লাউজ পিস, ব্লাউজতো দেখিছে ন, বুটার কাম করা গৈছে, আর সাইড পাড়িখিনি বিরাট ধুনিয়া, 2250 টাকা, এইটো স্ক্রিনশটটো রাখিব, এইটো বহুত ধুনিয়া হয়। আর এটা দেখাই দিছো, এইটো এটা আহিব আপনার কটন নুনিত মুগা কালার, তারপর এনেকুৱাকৈ হোয়াইট কাম করা গৈছে, মুগা নহয় এইটো কালারটো অকমান কি কওঁ হরিণ কালার নিচিনা হয়, তার উপর এনেকুৱাকৈ হোয়াইট থ্রেড ওয়ার্ক করা গৈছে, এইটো এটা কটন নুনি, খুব ধুনিয়া যোৰা হয়, খুব গর্জিয়াস যোৰা হয়, আর এখন আছে ইয়াতে মেখেলাখন, এখন আহিব মেখেলা আর ব্লাউজ পিস সাইড পেন, 2050, এইটো আপনার 2050 হব, স্ক্রিনশটটো রাখিব, এইটো 2050 rupees, আহিম আহিম, গহনা লাইভ আহিম, অতি সোনকালে আহিম, এটা বিরাট ধুনিয়া দেখাই দিও যোৰা, খুব মোৰ ভাল লাগিছে কালারটো, খুব গর্জিয়াস লাগিছে মোৰ কালারটো, কটন নুনিত এইটো এটা বিরাট ধুনিয়া যোৰা, এখানে আপনার সিলভার থাকিব, আর এখানে হোয়াইট থ্রেড ওয়ার্কত আছে, বহুত মরম লাগিছে কালারটো, বহুদিনের পর এইটো মই দেখাম দেখাম বলে দেখাব পৰা নাই। আচ্ছা গহনার লাইভ, আপনার দোকানলে কাপড় আর গহনা আনিলো, আচ্ছা ঠিক আছে, আহিম আহিম, এইটো বিরাট ভাল, মানে ইয়েলোত বহুত ধুনিয়া ব্রাইট ইয়েলো কালারত এইটো আহিব আপনার, বিরাট ধুনিয়া যোৰা, নাই এতিয়া নিহারিকা অহা নাই, দুদিন মান দেরিকে আহি আছে, কালি পরশের ভিতর মোস্ট প্রবেবলি আহিব, এভেলেবল হব, এইটো এটা বিরাট গর্জিয়াস যোৰা হয়, পিওর কটন নুনিত, এইটো কালারটো যে ইমান মন লাগিছে ন, এইটো আৰু ইয়াতে আপোনাৰ এখন থাকিব মেখেলাখন, একেবাৰে ধুনীয়াকৈ ওপৰলৈকে ৱৰ্ক কৰা আছে, চাওক হট পিংক, হট পিংকত কটন নুনি নেকি, আৰু ব্লাউজ কেইটা চিলভাৰ গুণা থাকিব, আৰু শ্লিপছত ৱৰ্ক আছে, দেখিছে ন, ব্লাউজৰ শ্লিপছত কাম কৰা থাকিব, বুটা আছে, প্ৰাইচ আহিব, এইটো যোৰাৰ প্ৰাইচ থাকিব 2250 rupees, এইটো সো প্রিটি, থ্যাংক ইউ। একটু থাক, এইটা থাকক এটা, ব্ল্যাক কোর যদি না হয়ে যাবে, থাক পিওর টর্টিসা না, এই হোয়াইটর গিয়ে আপনি দিয়ে আসুন, এটা হোয়াইটনি দেখাই দিও,
বগা যোৰা মই ইয়েলো যোৰ আপোনাৰ 2250 টকা বগাৰ কেইটামান যোৰা দেখাই আছো দোকানখন পাঠশালা আছে পাঠশালা মুগুৰীয়া কালী মন্দিৰৰ ওচৰত আছে হোৱাইটৰ মই কেইটামান যোৰা পুনেত আপোনাৰ 150 লোৱা হয় শ্বিপিং চাৰ্জটো ল'ব পাৰিব বা মোৰ গ্ৰীণ কালাৰ নুনি কটন কাপোৰযোৰ কেতিয়া পাম কোনযোৰ বা আছিলে হোৱাটছআপ কৰিবচোন তুমি গাত দিলে আৰু বেছি ভাল লাগে আচ্ছা থেংক ইউ আপুনি পিন্ধাযোৰ মই পিন্ধাযোৰৰ দামটো আপোনাৰ 2350 টকা হয় মই দেখাইছো তেনেকুৱা তাৰপৰা চইচ কৰিব তেনেকুৱা যোৰা মই বহুত কেইটা দেখাই দিছো এইটো হোৱাইটত আপোনাৰ ষ্টেপল কটন খুব গৰ্জিয়াছ ষ্টেপলত আহিব কত ল'ব বিচাৰিছে অংকিতা আপুনি হোৱাটছআপ কৰিব আমি চাব লাগিব আৰু যিহেতু এতিয়া পূজাৰ সময় তো মেখেলা চাদৰ সকলোকে প্ৰয়োজন হৈ আছে যিমান যদি পচিবল হয় আপোনাৰ তাত ফেচিলিটিজ আছে পেমেণ্টটো কৰি দিব তেতিয়া বেছি ভাল কাৰণ কেছ অন ডেলিভাৰী পাৰ্চেলবোৰ বেছিভাগ ৰৈ যায় তেনেকুৱা হয় এইটো কাৰণত পচিবল থাকিলে আপুনি পেমেণ্টটো কৰি দিব এইটো এটা বহুত ধুনীয়া চিলভাৰ হোৱাইট আৰু ডিপ কফি কম্বিনেশ্যনত এইটো খুব ধুনীয়া ষ্টেপলত আহিব যোৰা ওপৰত সৰু সৰু বুটাৰ কাম কৰা আছে আৰু আপোনাৰ মেখেলাখন থাকিব এনেকুৱাকৈ এখন আহিব ইয়াৰে মেখেলাখন আৰু ছাইড বৰ্ডাৰ কেইটা আছে সৰু সৰুকৈ এইকেইটা ছাইড পাৰি থাকিব এইকেইটা থাকিব ছাইড পাৰি 1500 এইটো হোৱাইটত খুব ধুনীয়া হয় 1500 তাৰপিছত এইটো এটা ৱাশ্ব কটনত আহিব আপোনাৰ ফিক্স পাৰি বৰ্কত ৱাশ্ব কটনত এইটো ফিক্স পাৰি বৰ্কত বহুত ধুনীয়া হোৱাইটৰ যোৰা এইটো এগেইন ৰিষ্টক হৈছে এইটো ব্লু আৰু য়েলোৰ কাম কৰা থাকিব ৰেডত নাই দেখুওৱা ৰেডত দেখুওৱা নাই নেকি আজি নে দেখালো ময়ো পাহৰিলো ৰব মই পিন্ধাযোৰ আপোনাৰ 2350 ৰুপিজ এইখন আহিব মেখেলাখন আৰু ব্লাউজৰ শ্লিপছত আছে পাৰি এটা এইটো আছে বহুত ধুনীয়া ফিক্স পাৰি বৰ্কৰ যোৰা খুব গৰ্জিয়াছ আছে ৱাশ কটন খুব কমফৰ্ট পাব পিন্ধিও বহুত আৰাম পাব গৰমত স্পেচিয়েলি 1750 পাৰ্পল আৰু অৰেঞ্জ বৰ্কত আছে নুনি বাই নুনি গেৰো কৰা হোৱাইট হব নেকি নাই নহব তেনেকুৱা গেৰো কৰা তেনেকুৱা হোৱাইটত নুনি বাই নুনি নাই আৰু যদি আছে নিশ্চয় আপোনালোকক নেক্সট ভিডিঅত দেখাই দিম দেখুৱাযোৰ আপোনাৰ ৱাশ্ব কটনত হয় গৰমত স্পেচিয়েলি কেইটা বহুত বেছি কমফৰ্ট হয় লাইট ৱেইট হয় লাইট ৱেইট হয় এইখন আহিব মেখেলা আৰু ইয়াৰে ছাইড পাৰিটো ব্লাউজৰ শিক্ষা পাৰিটো এনেকুৱাকৈ থাকিব এইটো 1750 ৰুপিজ হোৱাইটৰ যোৰা মই একেলগে কেইটামান দেখাই দিছো এইটো এটা আছে হোৱাইটৰ ওপৰত ৰেড ৱৰ্ক কৰা এইটো এটা হোৱাইটৰ ওপৰত ৰেড ৱৰ্কত এনেকুৱাকৈ ডিজাইন কৰা থাকিব এইটো বগাৰ ওপৰত ৰঙা কাম কৰা গৈছে মেহেন্দি কালাৰত আছে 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 মেহেন্দি কালাৰত আছে আৰু মেহেন্দি কালাৰৰ যোৰা ধেৰ দেখালো এইটো এইখন আহিব মেখেলাখন থেংক ইউ আৰু ছাইড বৰ্ডাৰ কেইটা সৰু সৰুকৈ থাকিব এইটো আহিব 1400 টকা 1400 এইটো 1400 এইটো এটা আহিব আপোনাৰ হোৱাইটত ৰঙাৰ কামত এৰি কটনত এইটো ডিজাইনটো চাব এনেকুৱাকৈ থাকিব এৰি কটনটো হয় নেকি কিমান টাইম হল বা লাইটটো গুড ইভিনিং বাইদেউ কি খবৰ এইটো এৰি কটনত আহিব আপোনাৰ আৰু এইখন আছে ইয়াৰে ইয়াৰ পাৰিকেইটা ডাঙৰ ডাঙৰকৈ থাকিব এইখন আছে মেখেলা আৰু হয় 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 তাকে চালো টাইমটো এইকেইটা ছাইড পাৰি ডাঙৰ ডাঙৰকৈ আছে ছাইড পাৰিকেইটা এইকেইটা ব্লাউজৰ শ্লিপছতো আহিব পাৰি এটা 1400 বৰ ধুনীয়া কাপোৰবোৰ থেংক ইউ 1400 1400 এইটো এটা আহিব আপোনাৰ ৱাশ্ব কটন মেটেৰিয়েলত খুব ধুনীয়া গৰ্জিয়াছ যোৰা এইটো
খুব ধুনিয়া, এই মাত্র হোম পালু লাইভ অহা গম পালে। আচ্ছা আচ্ছা, এইটো চা, এইটো এটা আছে আপোনাৰ খুব ধুনিয়া গর্জিয়া যোৰা বগাত এনেকুৱাকৈ। এই এই সেইটো দিয়াচোন বগাত, এই ব্লু আৰু ৰেড কাম পৰা আছে যে, এই সেইকেইটা দি দিয়া, বগাৰ এইকেইটা দি দিয়া। আৰু এইখন আছে মেখেলাখন এইফালে, অ আৰু সেই ওপৰৰ যিখিনি দি দিয়া, চাইড পাৰি কেইটা এনেকুৱাকৈ থাকিব, ব্লাউজৰ শ্লিপছত আহিব পাৰি এটা। 1500 এৰি কটনত এইটো দিব পাৰিব। অলপমান ব্লু, অকমান গ্ৰীন টাইপৰ কাম কৰা গৈছে, এইটো একদম হোৱাইট নহয়, অকমান এজেডৰ কাৰণে বিচাৰিছিলে। ইয়াতে আপোনাৰ অকল কপাৰ গুণা ৱৰ্কত থাকিব এনেকুৱাকৈ, একেবাৰে এইটো এৰি কটন হয়। এৰি কটন খিনি অকমান ট্ৰান্সপাৰেণ্ট হয় দেই, ট্ৰান্সপাৰেণ্ট হয় কাপোৰখিনি, আগেই কৈছো, পিছত আৰু আপোনালোকে নাজানিলে কিছুমানে গম পাই খাব ইমান পাতল বুলি কব, এইটো অকমান ট্ৰান্সপাৰেণ্ট হয়। আগৰ পৰা যিসকলে লৈছে, কিন্তু গৰমত এইটো খুব চলে, এৰি কটন যোৰাখিনি খুব চলে, কাৰণ বহুত আৰাম হয় পিন্ধি। এইটো 1300 এৰি কটনত আহিব, লাইট গ্ৰীণ হয়, লাইট গ্ৰীণ। আৰু এইটো এটা আছে আপোনাৰ ৱাশ্ব কটন মেটেৰিয়েলত, হোৱাইটত ব্লু আৰু ৰেড কাম কৰা গৈছে, এইটো খুব ধুনীয়া হয়। এইখিনি ৰেডত থাকিব, এইখিনি আচল আচলৰ ডিজাইনখিনি খুব ধুনীয়াকৈ কৰা গৈছে, আৰু ওপৰত মানে আধা আধা ডিজাইনখিনি কৰা গৈছে আপোনাৰ। এদিন হোৱাইটত ব্লু লিভ ডিজাইন দেখাইছিল, সেইযোৰ ৰিষ্টক হোৱা নাই নেকি বা, ব্লু কালাৰত কোনযোৰ বা চাব লাগিব, ফটোখন দিবা হোৱাটছএপত চাই জনাম হা, এনেকৈ ক'লে পটককে মনত নপৰে, সেইটো কাৰণত হোৱাটছএপত ফটোখন দি দিবাচোন, তেতিয়া লগালগ গম পাইলা। এইটো আহিব আপোনাৰ ৱাশ্ব কটনত, খুব ধুনীয়া ফ্ৰণ্ট ওপৰৰখিনি এনেকুৱাকৈ ৰাখি এইটো হাফ হাফ ডিজাইনটো ৰখা গৈছে, সেইটো চাওক। আৰু মাম্পী দাসৰ নামটো লিখাচোন, আৰু এইখন আহিব ইয়াৰে মেখেলাখন, এইখন আছে মেখেলা, মই পিন্ধাযোৰ আছে, মই দেখাইছো, চাই লব, চাই লৈ বুকিং কৰিব। এয়া চাইড পাৰি কেইটা, এইটো এইটো আহিব আপোনাৰ ৱাশ্ব কটন হেভি ৱৰ্কত আছে, এইটো যোৰা 1550 ৰুপিজ, 1550 টকা, এইটো বহুত ধুনীয়া। এইটো যোৰা, এইটো এটা আছে আপোনাৰ এৰি কটনত, ইয়াত আপোনাৰ দহি কৰাই থাকিব, ব্লু আৰু আপোনাৰ কপাৰত ৱৰ্কত আছে, ইয়াত পাৰি কেইটা এনেকুৱাকৈ ব্লু কালাৰত থাকিব, পাৰি কেইটা এনেকুৱাকৈ ব্লু কালাৰত আছে, এইকেইটা চাইড পাৰি আছে, আৰু এইটো এৰি কটনত আছে এনেকুৱাকৈ হোৱাইটৰ ওপৰত, পিন্ধি বিৰাট ভাল পাব দেই। আৰু এনেকুৱাকৈ ব্লু পাৰিত কাপোৰবোৰ যেতিয়া ৰেডি কৰি লয় খুব গৰ্জিয়াছ লাগে, কিন্তু মানে কিছুমান অকেজনতহে পিন্ধা যায়, এনেকুৱা বগা যোৰাবোৰ ধৰক আমাৰ ধৰ্মীয় উৎসৱত পিন্ধা যায় ন, খুব ভাল লাগে। ব্লু পাৰি থাকিলে সেইখন মেখেলা, ব্লাউজৰ শ্লিপছত আছে পাৰি এটা, মই পাৰিটো ইয়াতে থৈ দিছো। এইটো চাওক, এইটো আছে এৰি কটনত থাকিব, প্ৰাইচ আহিব 1300। আৰু এটা, এইটো এটা আছে, এইটো আপোনাৰ এৰি কটনত আছে, অকণমান কামখিনি এইটো অলপ বেছি হেভিকৈ কৰা আছে, ব্লেক আৰু গ্ৰীণৰ, ব্লেক ৰেড গ্ৰীণ, ইয়াতে চাৰিটাৰ কাম কৰা থাকিব, চাৰিটা মানে কালাৰত কাম কৰা আছে, কপাৰতো থাকিব এটা, এইটো এইটো অকণমান হেভিকৈ কৰা আছে, এইটো চাওক, এইটো চাব অকণমান হেভি ৱৰ্কত থাকিব, এইটো যোৰা বহুত ধুনীয়া হয় এনেকুৱাকৈ। দেখিছে ন, এইটো বৰ ভাল লাগিব, কিন্তু ৰেডি কৰি পিন্ধাৰ পিছত খুব ধুনীয়া লাগিব, আচলৰ ডিজাইনটো ধুনীয়াকৈ থাকিব, পাৰিটো আপোনাৰ কপাৰ গুণাত থাকিব। এইখন আছে মেখেলা, আৰু পাৰিটো আহিব হোৱাইটত কটন কেঁচাপাত চাব লাগিব, এইকেইটা চাইড পাৰি থাকিব, স্ক্ৰীনশ্বটটো ৰাখিব, প্ৰাইচ আহিব এইটো যোৰা 1400। এইটো এটা আছে আপোনাৰ বগাত, এইটো আহিব আপোনাৰ খুব ধুনীয়া ৱাশ্ব কটন মেটেৰিয়েলত, এইটো ব্লু আৰু ৰেডৰ কামত আছে, এইটো যোৰা খুব ধুনীয়াকে কাম কৰা আছে, এয়া সেইযোৰ নুনি কটন ন, পিংক আৰু ব্লু কামত আছে। এইখন আহিব মেখেলাখন ৱাশ্ব কটন, আৰু চাইড পাৰি কেইটা এনেকুৱাকৈ থাকিব, ব্লাউজৰ শ্লিপছত আছে পাৰি এটা, এইটো খুব ধুনীয়া যোৰা, এইটো প্ৰাইচ থাকিব আপোনাৰ 1500।
কারি দিয়া কেঁচা পাটৰ কেইটামান যোৰা দেখাই দিওঁ। এইটো পিঅ' নেকি? গাড়ী দিয়া কেঁচা পাটৰ কেইটামান যোৰা দেখাই আছো। এইটো আহিব এটা ৰঙা আৰু কলাৰ কম্বিনেশ্যনত গাড়ী দিয়া কেঁচা পাটৰ খুব ধুনীয়া যোৰা। পাৰি কেইটা চাব ৰেডত আছে সৰু সৰুকৈ, এইকেইটা চাইড পাৰি ৰেড কালাৰত থাকিব। আৰু আপোনাৰ এইটো ডিজাইনটো বৰ ধুনীয়া দেই, এইটো চাওক, এই ডিজাইনটো বৰ ধুনীয়া। আৰু এইটো ডিজাইনটো আপোনাৰ মীনা কৰিও আমি নুনি কটনত যে বনাইছিলো, বহুত ধুনীয়া লাগে। এইটো চাব গাড়ী দিয়া কেঁচা পাটৰ এইটো যোৰা, পাৰিটো ৰেডত আছে ব্লেক ৰেড কম্বিনেশ্যনত। আৰু এইবোৰ আপোনালোকে গৰম নাপায়, কাপোৰখিনি পিন্ধি খুব আৰাম পাব, কমফৰ্ট পাব। এখন আছে মেখেলা, ব্লাউজৰ শ্লিভছত থাকিব পাৰি এটা 1700 1700। আৰু একেবাৰে ধুনীয়াকৈ বডি হাগিং হৈ থাকিব। এইটো এটা আছে আপোনাৰ গাড়ী দিয়া কেঁচা পাটৰ, এইটো গ্ৰীণ কাম কৰা আছে, অকল এইটো গ্ৰীণ কামত থাকিব। এইটো আছে আপোনাৰ গ্ৰীণ কামত, বুটা থাকিব, অকল বুটাৰ কাম কৰা আছে। আৰু পাৰি কেইটা গোল্ডেন গুণাত থাকিব, চাইড পাৰি কেইটা গোল্ডেন গুণাৰ কামত থাকিব। বা ফাৰ্ষ্ট যোৰাটো ব্লেকত তোমাৰ, পিছফালে ছেকেণ্ড ছেল্ফত প্লিজ, এইটো আহিব গোল্ডেন গুণাত। পিছফালে মানে মই ভালফালে চাইছো, ব্লেক নহয় এইটো ব্লু হয়, এইটো দিয়াচোন য়েল' ৱৰ্কত যে আছে। এইখন আহিব ইয়াৰে মেখেলাখন, এইটো 1600 1600। এইটো ষ্টেপল কটন হয়, এইটো ব্লু কালাৰত আছে যোৰাটো, ব্লু কালাৰত আছে, এইটো দেখাই আছো। এইটো আচল হয়, আচল পৰ্চনখিনি এনেকুৱাকৈ থাকিব আৰু ওপৰত বুটাৰ কাম থাকিব। এইটো পাৰি কেইটা, এইকেইটা এইকেইটা থাকিব ইয়াৰে ছাইড বৰ্ডাৰ য়েল' কালাৰত আছে, এইটো আচল পৰ্চন, এইটো ব্লু একেবাৰে নেভি ব্লু কালাৰত আছে, এইটো এনেকুৱাকৈ ষ্টেপল ষ্টেপল কটন। এইটো আৰু ব্লাউজ পিচ মেখেলা এনেকুৱাকৈ থাকিব, এইখন মেখেলাখন, এইখন আছে মেখেলা আৰু ছাইড বৰ্ডাৰটো ব্লাউজৰ শ্লিভছত পাৰি এটা থাকিব। এইটো স্ক্ৰীনশ্বটটো ৰাখিব, 1400 ষ্টেপল কটন হয়। এইটো এটা গাড়ী দিয়া কেঁচা পাটৰ যোৰা আকৌ দেখাই আছো, এইটো এইটো আছে ৰেডত, ৰেড আৰু গুণা গোল্ডেন গুণা ৱৰ্ক, ৰেড আৰু গোল্ডেন গুণা ৱৰ্ক থাকিব। আৰু পাৰি কেইটা থাকিব এনেকুৱাকৈ সৰু সৰুকৈ আছে ৰেড কালাৰত, এইটো এইটোৰ কামটো বুটাটো গোটেই গাত ৱৰ্ক থাকিব, ৰঙা আৰু গোল্ডেন গুণাৰ কামত আছে। আৰু এইখিনি মিনিট আছে নেকি? এইখন আছে মেখেলা, ব্লাউজৰ শ্লিভছত আহিব পাৰি এটা, অলপ কম প্ৰাইজৰ দিবাচোন, বগাত যদি আছে, বগাত কম প্ৰাইজৰ আছে 1700। এইটো এটা খুব ধুনীয়া আছিব আহিব আপোনাৰ, এইটো এটা আছে ব্লেকত, হোৱাইটৰ ওপৰত ব্লেক আৰু চিলভাৰ কামত, ব্লেকৰ ওপৰত চৰি হোৱাইটৰ ওপৰত ব্লেক আৰু চিলভাৰ কাম কৰা গৈছে, এইটো খুব ইউনিক হয়। আৰু গোটেই গাটোত এটা বুটা চিলভাৰত আছে, এটা ব্লেকত থাকিব। আৰু এয়া ছাইড বৰ্ডাৰখিনি চিলভাৰ আৰু ব্লেক কম্বিনেশ্যনত আছে এনেকুৱাকৈ, এইটো অকণমান ইউনিক হ'ব, এইটো অকণমান ইউনিক লাগিব। আৰু ব্লাউজৰ শ্লিভছত থাকিব পাৰি এটা, এইটো ব্লাউজ পিচ কোৱালিটি বহুত ভাল হয়। আৰু এইখন আছে মেখেলা একেবাৰে ওপৰলৈকে বুটাৰ কাম থাকিব, এইটো 1700 1700 1700। এইটো প্ৰাইচটো চাব লাগিব, মিহি টচৰ যোৰা এটা আনিছো, এইটো কিন্তু আপোনাৰ অকণমান হেভি ৱৰ্কত আছে আৰু অকণমান হেভিকৈ বনোৱা গৈছে, গতিকে প্ৰাইচটো মই মেনশ্যন কৰিব অসুবিধা হ'ব, পটককে অহাৰ লগে লগে হোৱাইটখিনি দেখাই দিব, দেখাই দিছো। এইটো চাব মিহি টচৰ যোৰা, পিংক আৰু চিলভাৰ কম্বিনেশ্যন একেবাৰে প্ৰিমিয়াম কোৱালিটি হয় এইটো। এইটো মই প্ৰাইচটো অকণমান দেৰিকে
লাইটটো শেষৰ পিছত চাই মোক জনাম বাৰু। এইটো টচৰ মিনি টচৰ যোৰা হয়, এইটো ডিজাইনটো দেখিছে ন, খুব ধুনীয়া এটা ডিজাইনত ৰেডি কৰা হৈছে। আৰু এইখন আহিব ইয়াতে মেখেলা, মেখেলাখনত চাওক কিমান ৱৰ্ক কৰা আছে, কিমান কাম কৰা আছে। এইখন সম্পূৰ্ণ হেভি কাম কৰা গৈছে। আৰু চাইড পাৰিখিনি আহিব এনেকুৱাকৈ, এইখিনি চাইড পাৰি চিলভাৰ আৰু পিংক কাম কৰা গৈছে। এইটো আপোনাৰ খুব ধুনীয়া, একেবাৰে প্ৰিমিয়াম কোৱালিটি, মিনি টচৰ যোৰা। এইটো স্ক্ৰীনশ্বটটো ৰাখি দিব, আফটাৰ লাইভ মই প্ৰাইচটো মেনশ্যন কৰিম। অকণমান এইটো প্ৰাইচটো হাই হ'ব, কিন্তু কিমান হয় একজেক্টলি ক'ব অকণমান অসুবিধা হ'ব এতিয়া। এইটো এটা চি গ্ৰীণ কালাৰত আছে। এইখিনি অকণমান কোৱালিটি বেষ্ট হয়। এইখিনি আপোনাৰ এনেকুৱাকৈ এইটো চি গ্ৰীণ কালাৰত আহিব। চাইড বৰ্ডাৰখিনি হোৱাইট আৰু ৰেড থ্ৰেড ৱৰ্কত আছে মিহি টচৰ। এইটো এইখিনি আপোনালোকৰ যদি পচন্দ হৈছে স্ক্ৰীনশ্বটখিনি ৰাখিব, মই আফটাৰ লাইভ প্ৰাইচটো চাব লাগিব। জাষ্ট ওলাই অনা গৈছে। এইখন আহিব মেখেলা, ব্লাউজৰ শ্লিভছত আছে। এইযোৰ বহুত ধুনীয়া হয় নেকি? থেংক ইউ। এয়া মিহি টচৰো হয়। আপোনাৰ স্ক্ৰীনশ্বটটো ৰাখি দিব। হোৱাইট আৰু ৰেড ৱৰ্কত আছে। এইটো এটা আহিব অকণমান হেভি ৱৰ্কত। আকৌ এইটো গ্ৰীণটো বৰ ধুনীয়া গ্ৰীণ হয়। এইটো এইটো এটা বিৰাট ধুনীয়া কালাৰ। আচলটো এনেকুৱাকৈ হেভিকৈ থাকিব, হোৱাইট আৰু ৰেড কম্বাইন কৰা গৈছে, বহুত ধুনীয়া হয়। আৰু চাইড বৰ্ডাৰখিনি এনেকুৱাকৈ ৰেডত থাকিব। এয়া একদম মানে কালাৰবোৰৰ নামবিলাক সময়ত নাহে আৰু, তেনেকুৱা কণ্ডিশ্যন হয় যে ইমান কালাৰ যে এনেকুৱা হয়। একেবাৰে আপোনাৰ পিন্ধি কিন্তু বহুত ছফ্ট হয় কাপোৰ কেইযোৰ, ফুলি নাথাকে। এইখন আহিব মেখেলাখন, স্ক্ৰীনশ্বটবোৰ ৰাখিব, আফটাৰ লাইভ মই প্ৰাইচটো মেনশ্যন কৰিম। যদি আপোনাৰ পচন্দৰ ভিতৰত পৰিছে এইটো স্ক্ৰীনশ্বটটো ৰাখি দিব। এতিয়াতো নাই, বৰ্তমান ছিংগল পিছে আহিছে ন, এইটো নহয়। এইটো চাব, এইটো মুগা কালাৰত আছে। এইটো মুগা কালাৰত আছে এনেকুৱাকৈ। ডিজাইন কেইটা চাব, কোৱালিটি বহুত। প্ৰাইচখিনি আফটাৰ লাইভ মেনশ্যন কৰিব লাগিব। এইখিনি প্ৰাইচ মানে কাপোৰখিনি অহাৰ লগে লগে খুলি ইহঁতে দেখাই ওলাই দিলে মানে প্ৰাইচটো চাব লাগিব। একচুৱেলি নতুনকৈ আহিছে, আজি ফাৰ্ষ্ট টাইম মই এইখিনি আপোনালোকক দেখাই আছো। একেবাৰে নতুন কালেকশ্যনৰ ভিতৰত হয়, এইখিনি নিউ কালেকশ্যনৰ ভিতৰত হয়। তো যদি পচন্দ হৈছে স্ক্ৰীনশ্বটটো ৰাখিব মিহি টচৰ। আফটাৰ লাইভ মই প্ৰাইচটো অৰ্গানজা দেখাম, অৰ্গানজা আজি নেদেখাওঁ, নেক্সট। এইটো আৰু এইটো এইটো এটা আছে আপোনাৰ পিচ কালাৰত। এইটো এটা আহিব পিচ কালাৰ, এইটো পিচ কালাৰত আছে। হোৱাইট সূতা ৱৰ্ক কৰা গৈছে, হোৱাইট আৰু গ্ৰীণ সূতা ৱৰ্কত আছে পিচ কালাৰত। আৰু ইয়াৰ চাইড পাৰিখিনি আহিব এনেকুৱাকৈ, এইখিনি থাকিব ইয়াৰে চাইড পাৰি। কিন্তু পিন্ধি বহুত কমফৰ্ট পাব আপোনালোকৰ, মানে কি হয় যিটো আমাৰ ফুলি থকাৰ চিন্তা যে সেইটো নাথাকে, বডি হাগিং হৈ থাকে। আৰু আপোনাৰ এইখন থাকিব মেখেলাখন, আৰু ব্লাউজৰ শ্লিভছত আছে পাৰি এটা মিহি টচৰ, পিচ কালাৰত আছে এইটো। এইকেইটা 550 আছিল ন, 550 কেইটামান যোৰা দেখাই আছো, ভইচটো লাহে লাহে শুনা গৈছে। আচ্ছা এইকেইটা আপোনাৰ শ্লেব কটনত 550 যোৰা হোৱাইটত দেখাই আছো। এইবোৰ ৰাফ ইউজ কৰিব পাৰি, কিন্তু পাৰি থাকিব চবৰে এনেকুৱাকৈ আটাৰে পাৰিবোৰ থাকিব। আৰু গোটেই গাটো তেনেকুৱাকৈ বুটা থাকিব। মই খুলিয়ে দেখাই দিছো দেই, এইটো গুণা কপাৰ গুণা কাম কৰা হৈছে। আৰু ইয়াতে আপোনাৰ এইখন থাকিব মেখেলাখন, এইখন আছে ইয়াতে মেখেলাখন। আৰু ব্লাউজ পিচ আটাইটা থাকিব 550 ৰুপিজ, 550 ৰুপিজ। আৰু এইটো আছে এটা ডিজাইন, কেইটা চাই ল'ব,
এইটো গ্রে কালার কাম করা গেছে হোয়াইটের উপর গোটেই গাত এই বুটাটো থাকিব স্ল্যাব কটন 550 টাকা এইটো হোল বডি এই বুটাটো ওয়ার্ক করা আছে স্ক্রিনশটটো রাখিব এইটো এটা আছে গোটেই গাত এই পিঙ্ক কালারের বুটাটো কাম করা আছে স্ক্রিনশটটো রাখিব এইটো এটা আছে বগার উপর এনেকুৱাকৈ ব্লু আর রেড আর এই আহিব আপনার বগার উপর রেডর কাম করা গেছে 550 রুপিস অনলি 550 টাকা বগা জোড়া হয় তারপর এইটা রাখাচন পিওর টসর জোড়া দুটামান দেখাই দিছো পিওর টসর এই আহিব আপনার পিওর ডাইট টস খুব মরম লগা কালার এই কালার তো তারপর সিলভার বুটা ওয়ার্ক করা গেছে বক্স ডিজাইনত থাকিব জোড়াটো এইটো এইটো এটা সিলভার বুটা কাম করা আছে পিওর ডাইটসর এইকেইটা সাইড বর্ডার আছে আর একেবারে আপনার মিহিকৈ কাম করা গেছে মানে বহুত কমফোর্ট পাব এই সিদিন যে হোয়াইট জোড়াটো দেখুৱা নহল যে নতুনকে আহিছে বগাত দেখুৱা নহল পিওর টসর দিয়াচন মাল্টি কালার বকত ইয়াতে আপনার মেখেলাখন থাকিব এইখন এখন আছে মেখেলাখন সেইটো নহয় বগার উপর মাল্টি কালার চাচন ভিতর কোনটো ইয়াতে এই এইটো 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 চাচন এইটো নিদিম এইটো স্ক্রিনশটটো রাখিব খুব মরম লগা কালার এইটো কালারটো অকমান পিঙ্ক টাইপৰ এইটো খুব ভাল লাগিছে এইটো স্ক্রিনশটটো রাখিব সিল্ক মার্ক হৈ লব পাৰিব এই জোড়াটো প্রাইস আহিব আপোনাৰ 5900 এইটো বহুত ধুনীয়া হোৱাইটৰ জোড়া আছে খুব ধুনীয়া মাল্টি কালাৰত মাল্টি কালাৰ কাম কৰা গৈছে বগা ঠিকিনা দেখাম বুলি লৈছিলোঁ পিছত দেখুৱা নহল জোড়াটো মানে এটা পছন্দৰ জোড়া আৰু কালাৰ মেচিংটো খুব ধুনীয়া হৈছে হেভি ওয়ার্কর জোড়া হয় বিরাট ধুনিয়া লাগিছে মানে এই রেডি করার পিছত বিরাট মরম লাগিব পাড়ি কেটে চাওকচন পাড়ি ডিজাইন খিনি আপনার আমি এনেকা ফিক্স পাড়ি বেশিকে বনাও এখানে পাড়ি খিনি বহুত ধুনিয়া হয় বগা টসত বনোয়া হয়েছে সুতা ওয়ার্কত হয় আপনার আর গোটেই গাটত হেভিক বহুত ধুনিয়াক কামখিনি করা গেছে গোটেই হোল বডি ধুনিয়াক হেভিক আপনার বকখিনি করা গেছে মাল্টি কালার আর যুক্ত কালারের মানে কম্বিনেশন খুব ধুনিয়া খুব ধুনিয়া কালার মেচিংটো বিরাট ধুনিয়া হয় ইয়াৰে কালার কম্বিনেশনটো এইটো বহুত ধুনিয়া লাগিব আর যেতিয়া পাড়িটো লগাব আপনার পাড়িটো চাওক ডাঙৰ অকমান ডাঙৰকৈ আছে আর মিনা করা আছে বিরাট মরম লাগিব ভাল লাগিছে ন এখন আহিব চাওক মেখেলাখন বহুত ধুনিয়া কালার উইথ ডিজাইন এইটো ব্লাউজ পিস স্ক্রিনশটটো রাখিব আর এই জোড়াটোর প্রাইস আহিব আপনার 6200 খুব ধুনিয়া গর্জি আছে পিওর ডাইট টস বগা টসত আহিব আর প্রাইস আহিব 6200 উইথ সিল্ক মার্ক লব পাৰিব আর এই একটা কালার আহিব আপনার টসর এইটো এইটো কালারটো আপনার খুব ধুনিয়া এনেকা কৈছা সিলভারত এই বক্স ডিজাইন বক করা আছে আর পাড়িব আছে এনেকাক পিঙ্ক টাইপর কালারত আছে বহুত মরম লগা হয় ওয়াও মোর কাপড়জোর কেতিয়া পাম কেতিয়া অর্ডার করেছিল আপনি হোয়াটসঅ্যাপ করব হোয়াটসঅ্যাপ জানাম ব্লাউজটো এই থাকবে এনেকাক এই থাকবে ইয়ার ব্লাউজ পিস আর এখন আহিব ইয়াতে মেখেলা এই 5900 তারপর এই আছে কালার উইথ ডিজাইন সব বহুত ধুনিয়া এই অকান ডর ফুলের ডুয়েল টোনত আহিছে ডর ফুলের কামত বিচারি থাকে ন এই বহুত ধুনিয়া ইয়াত আপনার ডিজাইনটো এনেকা থাকিব আসলটো থাকি এই অকান ফুলদানির ডিজাইনটো খুব ধুনিয়া করা হয়েছে পিওর ডাইট টস হয় এইবর আর এখন আছে ইয়াতে মেখেলাখন এখন থাকিব মেখেলাখন সাইড পাড়িখিনি রেডত আছে ব্লাউজের স্লিপশট থাকিব তিনিটাকে পাড়ি খুবই মরম লাগিব এইটো প্রাইস আহিব 6200
এইটো এটা কালাৰ, নিউ কালাৰ, ইমান ধুনীয়া লাগিছে কালাৰটো। এইটো চাওক, বহুত ধুনীয়া ব্ৰকেট ডিজাইনত থাকিব, এইটো বহুত ধুনীয়া কালাৰ উইথ ডিজাইন। এইটো চিলভাৰ আৰু হোৱাইট থ্ৰেড ৱৰ্কত আছে। এইবোৰ চব নতুন নতুন ইউনিক ইউনিক কালাৰত পিয়ৰ ডাইটছৰ যোৰাবোৰ আহিছে, এনেকুৱাকৈ আছে। আৰু গোটেই গাটোত সৰু সৰু বুটাৰ কাম কৰা আছে, বহুত বেছি গৰ্জিয়াছ হয় এইখিনি যোৰা। এয়া এখন আহিব মেখেলাখন, আৰু এয়া থাকিব ইয়াৰে পাৰিকেইটা, ব্লাউজ পিচ তিনিটা পাৰি আৰু এইকেইটা ছাইড পাৰিকেইটা থাকিব এনেকুৱাকৈ। এইটো হোৱাইটত ডাৰ্ক ডিজাইনটো আছে, দিয়াচোন হয় ডাৰ্ক ডিজাইন এটা পিজি আছে। এইটো স্ক্ৰীনশ্বটটো ৰাখিব, খুব ধুনীয়া এটা ডিজাইন, পিয়ৰ ডাইটাচ উইথ চিল্ক মাৰ্ক 6200। এইটো কি যে মজা লাগিব এইবোৰ আপোনালোকৰ যদি বিয়া আহি আছে, যদি বিয়াত আপোনালোকে ধুনীয়া ইউনিক ইউনিক কালাৰৰ ডিজাইন পিন্ধিব বিচাৰিছে, এইবোৰ বহুত ট্ৰেণ্ডি হয় বৰ্তমান ডিজাইনবোৰ। এইটো এটা ডিজাইন চাওক, কিমান যে মৰম লাগিছে, একেবাৰে লাইট ব্লু ইউনিক কালাৰ কম্বিনেশ্যন, ঠিকেই কৈছে। এইটো এইটো চাওকচোন, ইয়াত হোৱাইট আৰু চিলভাৰৰ কাম কৰা গৈছে, মানে ব্ৰকেট টাইপত। আৰু গোটেই গাটোত এটা বুটা হোৱাইটত থাকিব, এটা বুটা চিলভাৰত থাকিব। এইটো এটা বিৰাট ধুনীয়া, এইটো এইযোৰ বহুত বেছি ধুনীয়া, বহুত ধুনীয়া লাগিছে কাপোৰবোৰ, থেংক ইউ। এইটো এটা বিৰাট ইউনিক হয় কালাৰ উইথ ডিজাইন, আৰু আপোনাৰ মাৰ একেবাৰে কম কমকৈ ব্যৱহাৰ কৰা গৈছে, যাতে পিন্ধি বহুত কমফৰ্ট পায়। এখন আহিব মেখেলাখন, আপোনাৰ চাব আৰু ছাইড পাৰিকেইটা আছে এনেকুৱাকৈ। এইটো এইটো এটা কালাৰ উইথ ডিজাইন, বহুত ধুনীয়া, পিয়ৰ ডাইটছ উইথ চিল্ক মাৰ্ক, এইযোৰ বহুত বেছি ধুনীয়া, থেংক ইউ। এইটো প্ৰাইচ আহিব 6200। আৰু এইটো এটা ইউনিক কালাৰ, ৱাও, এইটো এটা নতুনকৈ আহিছে এইটো কালাৰটো, এইটো এটা কালাৰ আহিছে, ইমান ধুনীয়া কালাৰবোৰ এয়া চাওক। এইটো আপোনাৰ কিন্তু কালাৰটো মুগা নহয় দেই, কি কালাৰ যে কওঁ ন এইবোৰ, এইটো কালাৰটো যে কি কম, অকমান গ্ৰীণ হয়, গ্ৰীণ টাইপত হয়, চিলভাৰ আৰু কফি আৰু এনেকৈ হোৱাইটত কাম কৰা গৈছে। এইটো আছেলৰ ডিজাইনটো বৰ ধুনীয়া হয়, মানে আপুনি পিন্ধা কাপোৰযোৰ হয় বিৰাট কমফৰ্ট হয়, বহুত কমফৰ্ট হয়, বহুত কমফৰ্ট। একদম ইউনিক কালাৰ হয় এইবোৰ। আৰু আপোনাৰ চাওক মেখেলাখন, এইখন আহিব মেখেলাখন, আৰু ইয়াৰ ছাইড পাৰিকেইটাটো মিনা কৰা গৈছে। এইটো ব্লাউজ পিচ, ছাইড পাৰিখিনি চাওক কিমান যে ধুনীয়া, এইটো স্ক্ৰীনশ্বটটো ৰাখিব। প্ৰাইচ আহিব আপোনাৰ পিয়ৰ ডাইটছ উইথ চিল্ক মাৰ্ক, খুব ধুনীয়া ইউনিক, প্ৰাইচ 6200। টচ কটন মুগা কালাৰ আছে, মুগা কালাৰ আছে, মুগাত কি কাম কৰা লাগে এইটো এবাৰ জনাব দেখোন। ডাৰ্ক ডিজাইনৰ এইটো আছে যে মই নুখুলো, কাৰণ সেইটো মানে ছিংগল পিচ আছে কাৰণে মই নুখুলো, ছিংগল পিচ আছে আৰু এই ডিজাইনটো, এই কালাৰটো আমি বন্ধ কৰিছো। সংগীতা এইটো আছে, ডাৰ্ক ডিজাইনৰ এইটো আছে, স্ক্ৰীনশ্বটটো ৰাখিবা। আৰু এইটো এটা আছে, এইটো এটা এভেইলেবল আছে ৱাশ কটনত, দুইটাই 1600। মই নুখুলো কাৰণ এইখিনি বেছি ষ্টক নাই, এটা দুটা কিবা আছে আৰু তেনেকুৱা। বগা ৰঙৰ কপৌফুল বৰ্তমান নাই, সেইটো ৰিষ্টক হোৱা নাই, ৰিষ্টক হ'লে মই নিশ্চয় দেখাই দিম। মুগা কালাৰত টচ কটন আছে, আজি এতিয়া নেদেখো, মই নেক্সট ভিডিঅ' বনাই কেনে টচ কটনখিনি দেখাই দিম মুগা ৰঙৰ। আজি গতিকে লাইটটো আৰু বেছি দীঘলীয়া নকৰো, টচ যি লাগে জনালে হ'ল, ধৰক 10 যোৰ মুগা ৰঙৰ কাপোৰ লৈ মই আপোনালোকক ভিডিঅ'বোৰ বনাই পাৰিলে দেখাই দিম। গতিকে আজিৰ লাইভটো গতিকে ইয়াতে সামৰিব বিচাৰিছো, বেছি দীঘলীয়া নকৰো, আহিছো আজিৰ কাৰণে। পুনৰ আকৌ নতুন কালেকশ্যনৰ সৈতে কাপোৰ কেইযোৰ ফুলি থাকিব নেকি, পিয়ৰ টচৰ একেবাৰে নাথাকে, পিয়ৰ টচৰ কাপোৰখিনি একেবাৰে ফুলি নাথাকে, জাষ্ট আহিছে হালৰ পৰা, মই খুলি দেখাইছো, খোলাই হোৱা নাই, জাষ্ট আৰু তেনেকুৱা ফুলি নাথাকে, একেবাৰে কমকৈ মাৰ ইউজ কৰি আমি বনাইছো, গতিকে একদম ফুলি নাথাকে। গতিকে আহিছো, নমস্কাৰ, শুভৰাত্ৰি।